মেনশন করেছে, মানে ট্রেনিং ইম্পার্ট করার কারণে, মানে হাউস ডোমেস্টিক সার্ভেন্ট যিখিনি আছে তেওঁলোকক যদি আমি ট্রেনিং ইম্পার্ট করিব পাৰোঁ, আমাৰ স্কিল ডেভেলপমেন্টৰ বিভাগ চলি আছে, যদি ট্রেনিং ইম্পার্ট করব পারো তেওঁলোকৰ কামৰ কোৱালিটি ইম্প্রুভ হ'ব, কোৱালিটি ট্রেনিং হাউস কিপিংৰ ট্রেনিং হ'ব পাৰে, আপোনাৰ নার্সিং এজ অল্ড মানুহখিনিৰ শুশ্রূষা কৰাৰ কাৰণেও ট্রেনিং হ'ব পাৰে। এই ট্রেনিং দি পেলাই এই ডোমেষ্টিক উইমেনখিনিক সার্ভেন্ট যিখিনি আছে, মানে উইমেন যিখিনি আছে তেওঁলোকক যদি আপগ্রেড কৰিব পাৰো, তেওঁলোকৰ লাইভলিহুডো ভাল হ'ব, ভাল স্যালারি পাব, আমিও আমাৰ সমাজৰ মানুহখিনি ভাল সার্ভিস পাম। গতিকে এই বিলটো যদি পাস করা হয় স্যার, আমি ভাবো সমাজের কারণে একটা উল্লেখনীয় সাফল্য আমি লাভ করব পারিম আমার এই হাউসের জড়িয়ে। গতিকে মহোদয়, মই এই বিলের পক্ষ ধন্যবাদ ইয়াতে সামরিছি। ধন্যবাদ অনারেবল মিনিস্টার, ধন্যবাদ অধ্যক্ষ ডাঙরিয়া। মই সম্মানীয় বিধায়ক দেবর শইকীয়া ডাঙর অনা বিধায়কৰ সম্পৰ্কে ক'বলৈ লৈছোঁ। আৰু তেখেতক ধন্যবাদ জনাইছোঁ যে আজি এনেকুৱা এটা বিষয় তেওঁ সদনত আনিছে। অধ্যক্ষ ডাঙৰীয়া, ইতিমধ্যে এই বিষয়টো সম্পৰ্কে আমাৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ ঘৰুৱা শ্ৰমিকসকলক সামাজিক সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি আঁচনিখনৰ খচৰা প্ৰস্তুত কৰি থকা হৈছে। আৰু মূলতে আমাৰ দেৱৰ শইকীয়া কোৱাৰ দৰে ইতিমধ্যে ইয়াত চলিত আইনসমূহৰ আওতাত ঘৰুৱা শ্ৰমিকসকলক অন্তৰ্ভুক্তিকৰণ, ঘৰুৱা শ্ৰমিকসকলক অসংগঠিত শ্ৰমিক হিচাপে পঞ্জীয়ন কৰা আৰু অধিকাৰ তথা সুবিধাৰ দ্বাৰা লাভান্বিত কৰা, ঘৰুৱা শ্ৰমিকৰ নিজৰ সংগঠন গঠন কৰাৰ অধিকাৰ দিয়া, ন্যূনতম মজুৰি প্ৰদান কৰা, কৰ্মদক্ষতা বৃদ্ধি কৰাৰ অধিকাৰ দিয়া, ঘৰুৱা শ্ৰমিকৰ নিৰ্যাতনৰ প্ৰতিৰোধ ব্যৱস্থা কৰা, ঘৰুৱা শ্ৰমিকৰ অভিযোগ প্ৰতিকাৰৰ বাবে আদালতৰ দ্বাৰস্থ হোৱাৰ ব্যৱস্থা ৰখা, স্থানীয় নিযুক্তি সংস্থাবোৰৰ নিয়মীকৰণ কৰাৰ ব্যৱস্থা ইত্যাদি। অধ্যক্ষ ডাঙৰীয়া, অসংগঠিত শ্ৰমিকৰ সামাজিক সুৰক্ষা আইন 2008 অধীনত সংগঠিত শ্ৰমিক যেনে দৰ্জী, নাপিত, ক্ষুদ্ৰ চাহ বাগিচাৰ শ্ৰমিক, ঘৰুৱা শ্ৰমিক, পৰিবহণ শ্ৰমিক ইত্যাদিৰ বাবে বিভিন্ন কল্যাণমূলক আঁচনিৰ লোৱাৰ সুবিধা আছে। এই আইনৰ অধীনত গঠিত অসম সামাজিক সুৰক্ষা পৰিষদৰ অনুমোদন সাপেক্ষে ইতিমধ্যে পৰিবহণ শ্ৰমিকসকলৰ বাবে অধ্যক্ষ ডাঙৰীয়া মটৰ শ্ৰমিক সামাজিক সুৰক্ষা আঁচনি 2020 অধিসূচনা যোৱা 13/2/2023 তাৰিখে জাৰি কৰা হৈছে। ইয়াৰ দ্বাৰা শ্ৰমিকসকলৰ মৃত্যু সাহাৰ্য, বিশেষভাৱে সক্ষম লোকৰ সাহাৰ্য, সংকটজনক ৰোগৰ সাহাৰ্য লাভ কৰিব। পৰ্যায়ক্ৰমে আন শ্ৰমিকসকলৰ বাবেও আঁচনি প্ৰস্তুতকৰণৰ পৰিকল্পনা অধ্যক্ষ ডাঙৰীয়া চলি আছে। ঘৰুৱা শ্ৰমিকসকলৰ বাবে কল্যাণমূলক আঁচনিৰ প্ৰস্তুতিৰ ক্ষেত্ৰত সন্মুখীন হোৱা প্ৰধান সমস্যাসমূহ হৈছে, অধ্যক্ষ ডাঙৰীয়া, যে ঘৰুৱা শ্ৰমিকসকল মূলত অধিকাংশ নিজৰ যি কৰ্ম বৃত্ত সলনি কৰাৰ প্ৰৱণতা তেওঁলোকৰ অধিক। অধ্যক্ষ ডাঙৰীয়া, কোনো এজন শ্ৰমিকে, ঘৰুৱা গৃহ শ্ৰমিকে, তেওঁলোকে একেটা ঘৰতে বহুত দিন তেওঁলোকে কাম নকৰে। আজি ইয়াত কৰিছে, হয়তো আৰু কালি তাত কৰিব। আৰু লগতে এনেকুৱা শ্ৰমিক আছে যিসকল শ্ৰমিক আগবেলা এইটো ঘৰত কৰিলে, পিছবেলা আন এটা ঘৰত কৰিলে। তো গতিকে এনেধৰণৰ কিছু অসুবিধা আছে, এইবিলাক কাম কৰিবলৈ যাওঁতে আমি দেখা পাইছোঁ। গতিকে শ্ৰমিকসকলৰ যোগ্যতা প্ৰতিষ্ঠা কৰাটো অত্যন্ত কঠিন এটা পৰিস্থিতি দেখা দিয়ে। অধ্যক্ষ ডাঙৰীয়া, ঘৰুৱা শ্ৰমিকসকলৰ প্ৰাথমিক নিয়োগকৰ্তা মূলত ৰাজ্যখনৰ উচ্চ আৰু মাধ্যমিক পৰিয়াল, মধ্যবিত্তি পৰিয়ালৰ লোকৰ। আৰু তেনে ক্ষেত্ৰত আমি 100% পঞ্জীয়ন নিয়োগকৰ্তাৰ অৱদান সংগ্ৰহ নিশ্চিত কৰিবলৈ বিশাল ক্ষেত্ৰৰ প্ৰয়োজন, যন্ত্ৰ পাতি আৰু জনশক্তিৰ প্ৰয়োজন হ'ব। এইটো এটা আমি বহলভাৱে কৰিবলৈ হ'লে, যিহেতু বিশেষভাৱে আমাৰ ক'ত কৰে মানুহে কাম, তেনেকে ধৰণৰ
রাজ্যখনৰ আমাৰ যদি চাওঁ তেতিয়াহ'লে মধ্যবিত্তীয় পৰিয়ালৰ ঘৰতে বিশেষভাৱে এনেধৰণৰ আছে আৰু লগতে আৰু এটা ডাঙৰ কথা হৈছে যে প্ৰস্তাৱিত বিধেয়কখনত উল্লেখ কৰা হৈছে যে ঘৰুৱা সামগ্ৰীৰ ক্ৰয় ক্ষেত্ৰত সামগ্ৰীৰ সেৱা জি এছ টিৰ উপৰিও অতিৰিক্ত কৰ আৰোপ কৰাটো গ্ৰহণযোগ্য নহয় অধ্যক্ষ ডাঙৰীয়া ইয়াত যিটো কোৱা হৈছে যে জি এছ টিৰ উপৰিও য'ত নেকি বিভিন্ন ঘৰুৱা সামগ্ৰী কিনা হ'ব তাত এটা কৰ সংগ্ৰহ কৰাৰ প্ৰস্তাৱ আছে ইয়াতে যিটো ইয়াতে বিভিন্ন ধৰণৰ অসুবিধাৰ সৃষ্টি কৰিব আৰু বিশেষভাৱে গ্ৰাহকসকলক অধিক কৰ বুজা জাপি দিয়াৰ দৰে এটা পৰিৱেশ সৃষ্টি হ'ব লগতে অধ্যক্ষ ডাঙৰীয়া আমি অসমত ইতিমধ্যে ই শ্ৰম পৰ্টেলৰ জৰিয়তে আমাৰ অসমৰ বাবে এটা গৌৰৱৰ কথা যে আমি 70 লাখতকৈ অধিক শ্ৰমিকক আমি ইতিমধ্যে পঞ্জীয়ন কৰিছোঁ আৰু এই পঞ্জীয়নৰ ভিতৰত দেখা গৈছে যে প্ৰায় 5,67,920 জন যি পঞ্জীয়ন হৈ আছে এওঁলোক গৃহকৰ্মী যিসকলে ঘৰত কাম কৰা লোক এওঁলোকক আমি ইতিমধ্যে পঞ্জীয়ন কৰিছোঁ তাৰোপৰি প্ৰস্তাৱিত বিধেয়কখনত দৃষ্টিগোচৰ হোৱা বিসংগতিসমূহ এনেধৰণৰ অধ্যক্ষ ডাঙৰীয়া ইয়াত ধাৰা 8ত কোৱা হৈছে যে নিয়োগকৰ্তাই নিশ্চিত কৰিব লাগিব যে শ্ৰমিকজনে কাম আৰম্ভ কৰাৰ 1 মাহৰ ভিতৰতে পঞ্জীয়নভুক্ত হৈছে নে নাই এইটো ধাৰা 8ত কৈছে অধ্যক্ষ ডাঙৰীয়া ছেম আকৌ লগতে আনহাতে ধাৰা 10ত কোৱা হৈছে যে নিয়োগকৰ্তাই পঞ্জীয়নভুক্ত শ্ৰমিকসকলৰ কামত নিয়োগ কৰিব নোৱাৰিব ইয়াত ধাৰা 8 আৰু ধাৰা 10ৰ পৰম্পৰা বিৰোধী আমি দেখিবলৈ পাইছোঁ স্পষ্টভাৱে উক্ত প্ৰস্তাৱত বিধেয়কখনত কামৰ পৰা শ্ৰমিক অপহৰণ কৰা বিষয়টো স্পষ্টকৈ ব্যাখ্যা কৰা হোৱা নাই উপৰোক্ত কিছুমান অসুবিধাৰ বাবে আমি আচলতে আৰু বহলভাৱে এই বিষয়টো আমি আলোচনা কৰিব লাগিব অধ্যক্ষ ডাঙৰীয়া তাৰ লগতে ইতিমধ্যে আমি মই সদনক জনাব বিচাৰিছোঁ যে যিসকল ইতিমধ্যে আমাৰ শইকীয়া ডাঙৰীয়াই কৈছিলে যে ঘৰুৱা কাম কাজৰ বাবে যেনেকৈ ঘৰ মোচা কাঁহী বাতি ধোৱা আদি কামত যিসকল লোক নিজকে জড়িত কৰি থৈছে তেখেতসকলৰ বাবে আমাৰ শ্ৰম বিভাগৰ তৰফৰ পৰা মানে 1 ঘণ্টা তেওঁলোকে কৰ্মৰত থাকিলে 37 টকা আৰু কেঁচুৱা চোৱা চিতা কৰাৰ বাবদ যিসকল কামত জড়িত হৈ আছে তেওঁলোকক 1 ঘণ্টাৰ বাবে 43 টকা আৰু বৃদ্ধা লোকক লালন পালন কৰা যিসকল লোক কৰ্মৰত আছে তেখেতসকলৰ বাবে 43 টকা এনেধৰণৰ আমাৰ শ্ৰম বিভাগৰ পৰা ধাৰ্য কৰা হৈছে আৰু এইসকলৰ যিসকল লোক আছে তেখেতসকলৰ ছমাহ তেওঁলোকৰ ভি ডি এ ছমাহৰ ভিতৰত বৃদ্ধি কৰি থকা হৈছে অধ্যক্ষ ডাঙৰীয়া তো গতিকে এনেধৰণৰ আমি দেখিছোঁ যে যিটো পুঁজি সংগ্ৰহৰ এক স্থিতিৰ প্ৰয়োজন জি এছ টি বঢ়োৱাটো জি এছ টিৰ ওপৰত আন এটা কৰ লগোৱাটো আইনসংগত নহয় হাউচ টেক্স সকলোৰে বাবে এই ক্ষেত্ৰতো সম্ভৱপৰ নহয় কোনোবাই এটা সৰু ঘৰত আছে কোনোবা এটা ডাঙৰ ঘৰত আছে এনেধৰণৰ বিভিন্ন ধৰণৰ আখোৱাবিলাক আছে আমি সকলোৱে একমত যে নিশ্চিতভাৱে এই শ্ৰমিকসকলৰ কাৰণে আমি উপযুক্ত ব্যৱস্থা আমি গ্ৰহণ কৰিবই লাগিব কিন্তু গ্ৰহণ কৰিবলৈ যাওঁতে যাতে আমি সঠিকভাৱে আমি এটা ব্যৱস্থা স্থায়ী ব্যৱস্থা আমি ল'ব পাৰোঁ আৰু যিহেতু কেন্দ্ৰীয় চৰকাৰে ইয়াৰ কাৰণে বিভিন্ন ধৰণৰ কথাবিলাক চিন্তা কৰিছে আমি সকলোৱে জানো যে লেবাৰ কোড আহি আছে তো গতিকে নিশ্চিতভাৱে এই যিখিনি শইকীয়া ডাঙৰীয়াই কৈছে এই কথাখিনি আমি পৰামৰ্শখিনি আমি গ্ৰহণ কৰিছোঁ আৰু খুব সোনকালে যেতিয়া আমি ইয়াক আমি গ্ৰহণ কৰিম তেতিয়াহ'লে তেখেতসকলৰ যিখিনি পৰামৰ্শ আছে সেইখিনি নিশ্চিতভাৱে ইয়াক স্থান দিয়া হ'ব গ্ৰহণ কৰা হ'ব আৰু সেয়েহে অধ্যক্ষ ডাঙৰীয়া মই আজি আজি আমাৰ এই সদনত এই বিধেয়কখন অনা হৈছে ইয়াক গ্ৰহণ কৰিব পৰা নাযাওঁ বুলি পেলাই মই আপোনাক অৱগত কৰিছোঁ মন্ত্ৰী মহোদয়ে এটা আশ্বাস দিছে যে বিবেচনা কৰা হ'ব মই ধন্যবাদ জনাইছোঁ মহোদয় আমাৰ যি 2008 চনৰ এক্ট অনুসৰি
স্টেটৰ এখন বোর্ড আছে যি ডোমেস্টিক ওয়াকার এই বোর্ডত আমার বিধায়ক প্রতিনিধিও থাকিব লাগে আমার কোন কোন বিধায়ক প্রতিনিধি আছে মহোদয় যদি অলপমান জনাই দিয়ে ভাল পাম অনারেবল মিনিস্টার নিশ্চিতভাবে এটো মই কোন কোন আছে আজি মোৰ হাতত তথ্য নাই মই আপোনাক নিশ্চিতভাবে জনাই দিম এটো তো উইড্রল কইলো হ'ব উইড্র কৰিছো তো তো মই ভাবো হ'ব স্যার কনসিন আছে এটো উইড্রল হল এতিয়া নেক্সট আছে দা আসাম সরসাপরি ল্যান্ড রেগুলেশন বিল 2023 মাননীয় সদস্য আমিনুল ইসলাম ডাঙরিয়াক দা আসাম সরসাপরি ল্যান্ড রেগুলেশন বিল 2023 বিধেয়কখন বিবেচনার বাবে প্রস্তাব করিবলে অনুরোধ জানালো মাননীয় অধ্যক্ষ মহোদয় আপনার অনুমতি সাপেক্ষে দা আসাম চরসাপুরি ল্যান্ড রেগুলেশন বিল 2023 বিবেচনার বাবে সদনত উত্থাপন করিল মই ইয়ার ব্যাকগ্রাউন্ড খিনি কই দিম নাকি লগতে অধ্যক্ষ মহোদয় এই বিলখন ইন্ট্রোডিউস করার উদ্দেশ্য যেটা স্টেটমেন্ট এন্ড অবজেক্টত দিয়া হয়েছে ইয়াত মূলত দুটা উদ্দেশ্যের কারণে এই বিলখন আমি ইন্ট্রোডিউস করেছো প্রথম কথা হল যে অসমত যি সকল ল্যান্ডলেস ভূমিহীন লোক আছে এই ভূমিহীন লোকসকলক সংস্থাপন দিয়ার কারণে সরকারে কতো মাটি পোৱা নাই কারণে বিগত দিনত এই ল্যান্ডলেস লোকসকলে বিভিন্ন মথাউরি কোরবাত বনাঞ্চলত বা কোরবাত সরকারি মাটিত তেওঁলোকে আশ্রয় লয় আর বিভিন্ন সময়ত তেওঁলোকক সরকারে উচ্ছেদ করবলগা হয় জাননীত দি তেওঁলোকক উচ্ছেদ করে অর্থাৎ এই লোকসকলে কত থাকিব তেওঁলোকর কারণে পর্যাপ্ত মাটি সরকারে দিব পৰা নাই তেওঁলোকেও পার্মানেন্ট সেটেলমেন্ট পোৱা নাই আর এই ল্যান্ডলেস মানুষের ভিতর অধিকাংশ মানুষ আছে যিসকল গৰাকহনীয়াত আক্রান্ত কারণ এই পবিত্র সদনত সরকারে ইতিপূর্বে দিয়া তথ্য মতে বিগত দিনের গৰাকহনীয়াত অসমত 3,200 গাঁও সম্পূর্ণ নদীর বুকুত বিলীন হয়ে গেছে আর প্রায় 900 গাঁও আংশিকভাবে বিলীন হয়েছে গতিকে এই যে প্রায় 4,500 গাঁওর মানুষ যিমান মানুষ আসিলে কেইবা লাখ মানুষ তেওঁলোক আজি ভূমিহীন গৃহহীন আশ্রয়হীন গতিকে এই আশ্রয়হীন গৃহহীন লোকসকলে মথাউরিত গিয়ে আশ্রয় লয় কিছুদিন পিছত খেতি দিয়ে কোরবাত বনাঞ্চল কোরবাত সরকারি মাটিত কোরবাত হয়তো অন্যান্য অনুষ্ঠান প্রতিষ্ঠানের মাটিত গিয়ে তেওঁলোক বহে গতিকে রাজ্য সরকারের যেহেতু একটা দায়িত্ব থাকে এখন নির্বাচিত গণতান্ত্রিক সরকারের দায়িত্ব হল যে যিসকল গৃহহীন ভূমিহীন লোক তেওঁলোকক উপযুক্ত সংস্থাপন দিয়া ভূমির ব্যবস্থা দিয়ে তেওঁলোকক রিহেবিলিট করা এটা রিহেবিলিট করবলে তেওঁলোকর ঠাই লাগিব সরকারের মাটি লাগিব এটা আমি দেখিলো যে বাকি কোরবাত ভিজিআর পিজিআর তেওঁলোক বহিলেও তেওঁলোক আইনমতে সুপ্রিম কোর্টের নির্দেশ মানি তেওঁলোক তারপর আঁতরি আহিব লাগে নহলে উচ্ছেদিত হয় ভিজিআর পিজিআর তো বহিব নোৱাৰে ফরেস্ট ল্যান্ডত বহিব নোৱাৰে কোনো অনুষ্ঠান প্রতিষ্ঠানের মাটিত বহিব নোৱাৰে গতিকে তেওঁলোকক দিব পৰা বিকল্প জায়গা এটাই আছে যে ব্রহ্মপুত্র নদীর বুকত যিবিলাক সরসাপুরি গড় লৈ উঠিছে সেই সরসাপুরিবিলাকত যদি এই ভূমিহীন আর গৃহহীন বা গৰাকহনী আক্রান্ত লোকসকলক যদি সংস্থাপন দিয়া হয় আর যদি তেওঁলোকক ল্যান্ড এলটমেন্ট দিয়া হয় তেনেহলে এই এটা সমস্যা ভূমিহীনৰ সমস্যাটো সমাধান হল আর দ্বিতীয় এটা উদ্দেশ্য হল যে সরসাপুরির ভূমিখিনিক তাত যদি মার্জিনাল ফার্মার আর ল্যান্ডলেস আর গৰাকহনী আক্রান্ত লোকসকলক যদি তাত সংস্থাপন দিয়া হয় এই লোকসকলে পরিশ্রমী পরিশ্রম করে তেওঁলোকে যদি সরসাপুরিত সুজলা শ্যামলা শস্য মানে শস্য বা শাক পাচলি উৎপন্ন করে তেনেহলে অসমৰ কৃষি অর্থনীতি ডেভেলপ হল গতিকে এই বিলটো আনার আমার দুটা উদ্দেশ্য প্রথম উদ্দেশ্য হল যে ভূমিহীন লোকসকলক সংস্থাপন দিয়ার এটা ব্যবস্থা হল আর দ্বিতীয়তে এই লোকসকলক সংস্থাপনের দ্বারা সরসাপুরির উর্বর ভূমিত কৃষি উপযোগী করে কৃষি উৎপাদনের জড়িয়ে অসমের কৃষি অর্থনীতি টনকিয়াল করার কারণে একটা ব্যবস্থা হোক যেটা অসমের জিডিপি বহুত আগুয়ে লই যাব গতিকে এই উদ্দেশ্যে এই বিলটো আমি ইন্ট্রোডিউস করিলো আর ইয়াত প্রিএম্বলটো মই গাই দিছো অধ্যক্ষ মহোদয় প্রিএম্বল হোয়ারেস ইট ইজ মেলা প্রপোজ টু ডিপ্রাইভ দ্য ল্যান্ডলেস ইরোজন এফেক্টেড পিপল এন্ড মার্জিনাল ফার্মার্স হ্যাভিং নো সাফিসিয়েন্ট ল্যান্ড ফ্রম এন্ড রাইটস দ্য স্টেট গভর্নমেন্ট শ্যাল মেক পলিসিস এন্ড টেক সার্টেন ইনিশিয়েটিভস টু সেটেল দ্য ল্যান্ডলেস পিপল এন্ড মার্জিনাল ফার্মার্স ইন চরসাপুরি
in the state of Assam to promote agro-based economy of the state, producing more agricultural products, including vegetables, jutes, and paddy, along with providing permanent rehabilitation to the erosion affected and landless people. It is hereby enacted in the 74th year of the Republic of India as follows. Etu preamble rakhisu aru iyat bill khonot pratham preliminary act number clause ot short title extent ekini rakhisu aru 2 number clause ot definition kini diya hoise 3 number clause ot kun kun lokok sor saporit sthapan diya hobo criteria kini iyat diya hoise aru 3 number clause ot manor adhyaksha mohoday আমি বিশেষকে যিসকল ইরোজন এফেক্টেড আৰু ল্যান্ডলেস মার্জিনাল ফার্মার এই তিনটা ক্যাটাগরির লোকক প্রায়োরিটি দিয়ার কথাটো এক নম্বর তিন নম্বর ক্লজ সাব ক্লজ এক নম্বরত কোৱা হৈছে যে এই তিনটা ক্যাটাগরির লোকক সৰ সাপৰি লোকক তেওঁলোকক আবন্টন দিয়া হোক আৰু তেওঁলোকক এক বিঘাকৈ থকাৰ ঘৰৰ কাৰণে ৰেসিডেন্সৰ কাৰণে আৰু ছয় বিঘাকৈ কৃষি ভূমি চৰকাৰী নিয়মমতে তেওঁলোকক এলটমেন্ট দিয়া হ'ব আৰু ডিপুটি কমিশনারে তেওঁলোকৰ কাৰণে গোটেই যিসকল ল্যান্ডলেস বা ইরোজন এফেক্টেড তেওঁলোকৰ প্ৰমাণপত্ৰ চাই তেওঁলোকক সাইট কোন চৰৰ কোন সাইডত কাক কত কত দিয়া হ'ব ল্যান্ড এলটমেন্ট দিয়া হ'ব এইখিনি ডিপুটি কমিশনারে দায়িত্ব ল'ব আৰু কনচাৰ্ণ সার্কুল অফিচাৰে তেওঁ গোটেই ৰেজিষ্টাৰ মেইনটেইন কৰিব এই গোটেই যিখিনি আইনী দফা তিন নম্বৰ ক্লজত সাব ক্লজত এই কথাখিনি ক্রাইটেরিয়াখিনি সোমাই দিছো অধ্যক্ষ মহোদয় তারপিছত চারি নম্বর ক্লজত দিয়া হৈছে যে তার আগতে স্টেট গভর্নমেন্টে যিসকল ইরোজন এফেক্টেড আৰু ল্যান্ডলেস ভূমিহীন লোক তেওঁলোকৰ কাৰণে ল্যান্ডলেস সার্টিফিকেট ইস্যু কৰিব আৰু ইরোজন এফেক্টেড সকলৰ কাৰণে ইরোজন এফেক্টেড সার্টিফিকেট আইডিপি সার্টিফিকেট তেওঁলোকক দিব ইন্টারনেলি ডিসপ্লেসড পার্সন যিসকল ইন্টারনেলি ডিসপ্লেসড হৈছে তেওঁলোকক ইন্টারনেলি ডিসপ্লেসড পার্সন হিসাবে সার্টিফিকেট ইস্যু কৰিব আৰু বিশেষকে যিসকলৰ মাটি আছিল মাটি বাৰী সব নদীৰ বুকত বিলীন হৈ গল তেওঁলোকক আইডিপি সার্টিফিকেট ইরোজন এফেক্টেড সার্টিফিকেট আৰু ল্যান্ডলেসসকলক ল্যান্ডলেস সার্টিফিকেট ৰাজ্য চৰকাৰে দিব লাগিব আৰু এই এই সার্টিফিকেটৰ ভিত্তিত তেওঁলোকক সংস্থাপনৰ কাৰণে ব্যৱস্থা কৰা হ'ব পাঁচ নম্বৰ ক্লজত দিয়া হৈছে অধ্যক্ষ মহোদয় পাঁচ নম্বৰ ক্লজত দিয়া হৈছে যে এই চৰ চাপৰিত সংস্থাপন কৰাৰ ক্ষেত্ৰত মানে যিকোনো জিলাৰ ভূমিহীন লোক অসমৰ ভিতৰত অসমৰ নাগৰিক হ'ব লাগিব ভাৰতৰ নাগৰিক হ'ব লাগিব ভাৰতৰ নাগৰিক অসমৰ নাগৰিক যিকোনো জিলাৰ তেওঁলোকক ইয়াত সংস্থাপন দিব পৰা যাব ইয়াত কোনো ডিষ্ট্ৰিক্ট বা ব্লক বা চাৰ্কুলাৰ কোনো বাৰ থাকিব নালাগে আৰু তাৰ লগে লগে ইয়াত কোৱা হৈছে যে যিবিলাক আৰু এটা কথা কোৱা হৈছে ছয় নম্বৰ ক্ৰাইটেৰিয়াত যে চৰ চাপৰিৰ ভূমিবিলাক অলপ ৰিচেটেলমেণ্ট কৰাৰ কথা কোৱা হৈছে কাৰণ ইয়াত অলপ খেলিমেলি আছে চৰ চাপৰিবিলাক মানে আমি দেখিছোঁ আগতে ব্ৰহ্মপুত্ৰ নদীৰ উত্তৰ পাৰে কিছুমান জিলা আছে দক্ষিণ পাৰে কিছুমান জিলা আছে আৰু চৰ চাপৰিত আমি দেখিছোঁ যে কিছুমান চৰ এনেকুৱা আছে নদীৰ দক্ষিণ পাৰে কিন্তু উত্তৰ পাৰৰ জিলাৰ লগত সংলগ্ন কৰি থোৱা হৈছে বা মেইন ষ্ট্ৰীমৰ উত্তৰ পাৰে চৰ দক্ষিণ পাৰৰ জিলাৰ লগত সংলগ্ন কৰি দিয়া হৈছে যাৰ কাৰণে এটা প্ৰব্লেম হৈছে আৰু এই প্ৰব্লেমটো সদ্যহতে আমি দেখিছোঁ কেইদিনমান আগতে বুঢ়া চাপৰি অভয়াৰণ্যৰ উচ্ছেদৰ সময়ত শোণিতপুৰ জিলা প্ৰশাসনে যিটো উচ্ছেদ চলালে সেই উচ্ছেদত যিখিনি অভয়াৰণ্যত বা ফৰেষ্টত পৰা নাছিল সেই চৰ চাপৰিবিলাকতো উচ্ছেদ কৰিছে সেই মানুহবিলাকক উচ্ছেদ কৰি খেদি পঠিয়াইছে এইকাৰণে কৈছে যে এই চৰ চাপৰিবিলাক আমাৰ শোণিতপুৰ জিলাত পৰিছে ইয়াত নগাঁও মৰিগাঁও জিলাৰ মানুহ ইয়াত বহি আছে গতিকে উচ্ছেদ কৰিছো মই শোণিতপুৰ জিলাৰ ডিষ্ট্ৰিক্ট গৈ পেলাই কলো যে ধৰি ললো যে চৰ চাপৰিবিলাক আপোনাৰ শোণিতপুৰ জিলাত পৰিছে মানুহবিলাক নগাঁও মৰিগাঁও জিলা যদি এই তেওঁলোকতো অসমৰ বাহিৰৰ নহয় শোণিতপুৰ জিলা কোন জিলাত শোণিতপুৰ জিলা অসমত নদীখন অসমত চৰ চাপৰি অসমত নগাঁও মৰিগাঁও জিলা অসমত অসমৰ মানুহ অসমৰ চৰ চাপৰিত অসমৰ এখন জিলাৰ মানুহে আন এখন জিলাৰ চৰ চাপৰিত থাকিব আপুনি উচ্ছেদ কৰিছে এইটোতো ভূটান নেপাল শ্ৰীলংকা বাংলাদেশ পাকিস্তান আফগানিস্তান ম্যানমাৰ নহয় যে বিদেশৰ মানুহ আহি পেলাই অসমৰ চৰত বহিছে অসমৰ এখন জিলাৰ মানুহ আৰু এখন জিলাত থাকিলে উচ্ছেদ কৰি দিব লাগে উঠাই দিব লাগে এখন অসমত নপৰে নেকি অসমৰ এখন জিলাই আৰু এখন জিলাক হিংসা কৰিব এইটোতো নহয় লগে লগে আহি পেলাই মই নগাঁও জিলাৰ ডিষ্ট্ৰিক্ট কলো যে এইটো কেনেধৰণৰ আইন এতিয়া আপুনি নগাঁও জিলাৰ মালিক নগাঁও জিলাৰ মানুহখিনি যি চৰত বহিছে শোণিতপুৰ জিলাই দাবী কৰিছে চৰবিলাক বোলে তেওঁলোকৰ অন্তৰ্গত তেওঁলোকৰ অন্তৰ্গত কাৰণে এতিয়া তেওঁলোকে তাৰ পৰা উচ্ছেদ কৰি দিয়াছে এতিয়া একেখন অসমৰে শোণিতপুৰ জিলা অসমৰে নগাঁও জিলা
অসমৰ মানুহ অসমৰ চৰ এটো কেনে কোৱাইন হল এতিয়া নগৰ ডিসি কৈছে মই তো তিনি দিন ফোন কৰি কলো শুনিতৰ ডিসি তেও ডিসি যদি কথা বিলাক বুজি না পায় তেও যদি উৎসাহ কৰে নগৰ মানুহ হক শুনিতপুৰৰ ভূমি থাকিব নি দেউ তাৰ পিছত মই শুনিতপুৰৰ ডিসি কলো যে এই চৰ সাপৰি বিলাক ব্ৰহ্মপুত্ৰ নদীৰ দক্ষিণ পাৰে নগাঁও জিলাৰ ৰেভিনিউ ভিলেজৰ সংলগ্নলৈকে গোটেই চৰবিলাক যে শুনিতপুৰত পৰিছে তাৰ তথ্য কি আছে আপোনাৰ লগত তেওঁ তথ্যটো কৈছে নাই এইটো তো মই নাজানো মই আগতে নাছিলো ডিচি চেয়াৰত মই অধ্যক্ষ মহোদয় এই পবিত্ৰ সদনত মই প্ৰশ্ন দাখিল কৰিছো আজি উত্তৰ আহিছে আজি উত্তৰ আহিছে যে শোণিতপুৰ জিলা আৰু নগাঁও জিলাৰ বাউণ্ডেৰীটো কেতিয়া কোনে নিৰ্ধাৰণ কৰিছিল আৰু নদীৰ দক্ষিণ পাৰে থকা চৰবিলাক শোণিতপুৰত কেনেকৈ আহিল আজি আজি সদনত মোৰ প্ৰশ্নৰ উত্তৰত দিছে যে বাউণ্ডেৰীটো আগত চিনাক্ত কৰা নাছিল 2022 চনৰ ডিচেম্বৰত বোলে তেওঁলোকে আহি যে এই উচ্ছেদ কৰাৰ আগে আগে দুই মাহ আগত যে তেওঁলোকে তাত কিছুমান নিচান মানে হালধীয়া পতাকা আৰু ৰঙা পতাকা আদি 2022 চনৰ ডিচেম্বৰত এই সীমাটো নিৰ্ধাৰণ কৰা বুলি আজি সদনত উত্তৰ দিছে দেৱী মন্ত্ৰী তাৰমানে আগত সীমা নিৰ্ধাৰণ কৰাই নাই সীমা নিৰ্ধাৰণ মই কৈছিলো যে আগত যদি নগাঁও আৰু মৰিগাঁও জিলাৰ নগাঁও আৰু শোণিতপুৰ জিলাৰ সীমা নদীৰ কোনখিনিত সীমা আমি সৰুৰে পৰা জানিছিলো যে মেইন ষ্ট্ৰীমটো সীমা মেইন ষ্ট্ৰীমৰ উত্তৰ ফালে শোণিতপুৰ দক্ষিণ ফালে নগাঁও এতিয়া চৰ যিমান আছে গোটেইখিনি শোণিতপুৰে দাবী কৰিছে এইটোতো হ'ব নোৱাৰে এতিয়া সদনত কৈছে যে শোণিতপুৰ জিলাৰ কিবা ৰেকৰ্ডত আছে তিনিটা সুঁতিৰ কথা বুলি উল্লেখ আছে তিনিটা সুঁতি কোন সুঁতি ক'ত সেইবিলাক চিন চাপ নাই এইবিলাক কিবা উল্লেখ আছে এতিয়া সুঁতিৰো চিন নাই কোন সুঁতি ক'ত আছিল এতিয়া তেওঁলোকে গোটেই চৰবিলাক শোণিতপুৰে দাবী কৰিছে আৰু মানুহবিলাক নগাঁৱৰ বুলি তেওঁলোকে গোটেই উচ্ছেদ কৰি দিছে গতিকে এই কথাবিলাক এই যে সীমাটো যে নগাঁও আৰু শোণিতপুৰ জিলাৰ সীমাটো যে নিৰ্ধাৰণ হোৱা নাই এই কথাটো লৈ আগতেও মই যোৱা বছৰ সদনৰ মজিয়াত মই প্ৰশ্ন উত্থাপন কৰিছিলো আৰু আমাৰ মাননীয় ৰাজহ মন্ত্ৰী মহোদয়ে তেতিয়া কৈছিল যে এই বিষয়টো তেখেতৰ চেম্বাৰত মোক যাব কৈছিল মই গৈ পেলাই আলোচনাও কৰিছিলো তেখেতে কৈছিল যে মানুহখিনি যদি নগাঁৱৰ লগত সুবিধা দক্ষিণ ফালে চৰ তেনেহ'লে আমি কিনি নটিফাই কৰি নগাঁৱৰ লগত দি দিব পাৰোঁ আমি কৈছো এইটো কৰি দিয়ক ভাল হ'ব তেখেতে আকৌ লগে লগে এইটো লিখি পেলাই প্ৰিন্সিপাল ছেক্ৰেটাৰী কমিশ্যনাৰলৈ লিখি দিছিলে পিছত এইটো ছাৰ্ভে কিমান দূৰ আগুৱাই আছে আমি নাজানো তাৰপিছত কেইদিনমান আগতে এই বুঢ়া চাপৰি উচ্ছেদৰ পিছত মই নিজে মুখ্যমন্ত্ৰী মহোদয়ৰ লগত মই নিজে বহিলো মুখ্যমন্ত্ৰী মহোদয়ে কলো যে এই মানুহখিনিক যে এনেকে খেদি দিলে শোণিতপুৰৰ চৰ বুলি শোণিতপুৰৰ প্ৰশাসনে এই মানুহখিনিক বুলডোজাৰ লগাই উচ্ছেদ কৰি খেদি দিলে আৰু নগাঁও জিলাৰ হলেতো মানুহখিনি অসমৰ আপুনিতো অসমৰ মুখ্যমন্ত্ৰী শোণিতপুৰ জিলাও অসমৰ নগাঁও জিলাও অসমৰ মৰিগাঁও জিলাও অসমৰ চৰ চাপৰি অসমৰ অসমৰ মানুহ অসমৰ চৰ চাপৰিত থাকিব অসমৰ ভূমিহীন লোক অসমৰ গৰা কন্যাক্ৰান্ত লোক অসমৰ চৰত থাকিব শোণিতপুৰ জিলাই এইটো বিদেশী ৰাষ্ট্ৰ নেকি যে তেওঁলোকক যুদ্ধং দেখি যিটো কায়দাৰে আহি পেলাই সৈন্য সামন্তলৈ যেনেকে খেদি তেওঁলোকৰ ঘৰৰ ভিতৰত থকা মাইকী মানুহৰ গাত টিন পাত পেলাই দিছে এনেকুৱা যি ধৰণৰ আক্ৰমণাত্মক ভাৱে যেনেকে আহিছে যেন শত্ৰু ৰাষ্ট্ৰক আক্ৰমণ কৰিছে বিদেশী শত্ৰু ৰাষ্ট্ৰই আহি পেলাই শত্ৰু ৰাষ্ট্ৰক আক্ৰমণ কৰিলে যেনেকুৱা যিসকল লোকে আগতে ওলাই আহিছিলে মানে নদীৰ চৰৰ মাজৰ পৰা ওলাই আহি নগাঁও জিলাত তেওঁলোকে শিবিৰ পাতিছে আগুৱাই আহি নগাঁও জিলাৰ সীমাৰ ভিতৰত আহি শিবিৰৰ ভিতৰত বহি থকা মহিলা মাইকী মানুহৰ ওপৰত তেওঁলোকে মানে বুলডোজাৰ দি টিনপাত চাল খহাই দি মানুহৰ গাত পেলাই দিছে কেইজন লোক আহত হল যেন বিদেশী শত্ৰু ৰাষ্ট্ৰক আক্ৰমণ কৰিছে এই যে এখন জিলা আৰু এখন জিলা শোণিতপুৰ আৰু নগাঁও জিলা দুইখন অসমৰ অসমৰে জিলা অসমৰ মাটি অসমৰ মানুহ এখন জিলাৰ ডিচিয়ে আৰু এখন জিলাৰ মানুহেই ধৰি ললো শোণিতপুৰৰ মাটিত নগাঁও জিলাৰ মানুহ বহিছে বিদেশী ৰাষ্ট্ৰ নহয় একে অসমৰ মানুহ একে অসমৰ মাটি এনেকুৱা যুদ্ধং দেহি পৰিৱেশেৰে শত্ৰু ৰাষ্ট্ৰ নিচিনা এনেকুৱা পৰিস্থিতিত আহি আক্ৰমণ কৰে নেকি এই কথাটো যেতিয়া মই মুখ্যমন্ত্ৰী মহোদয়ক কলো মুখ্যমন্ত্ৰী মহোদয়ে কৈছে তেনেহলে আমি এটা কাম কৰো নগীৰ দক্ষিণ পাৰে যিখিনি চৰ চাপৰি আছে এইখিনি নগাঁও ডিষ্ট্ৰিক্টত সোমাই দিওঁ তেনেহলেতো লেঠাই চেচ মানুহ যেতিয়া নগাঁও মৰিগাঁৱৰ আৰু যেতিয়া চৰ চাপৰিখিনিও আমি নগাঁও ডিষ্ট্ৰিক্টত সোমাই দিম তেতিয়া আৰু শোণিতপুৰৰ তাত হাতোৰা নচলিব শোণিতপুৰে নটিচো নিদিয়ে মই কৈছো এইটোইতো আমি দাবী কৰি আছো এইটোৱে বিচাৰি আছো মুখ্যমন্ত্ৰী কৈ তেনেহলে সেই কামটো কৰি দিয়ক তেতিয়া মুখ্যমন্ত্ৰী মহোদয়ে ক'লে এতিয়াতো আকৌ সেই যে সমষ্টি পুনৰনিৰ্ধাৰণৰ কাৰণে ইলেকশ্যন কমিশন অফ ইণ্ডিয়াই মানে মানে ৰিছেটেলমেণ্ট অফ ডিষ্ট্ৰিক্ট আৰু ৰিঅৰ্গেনাইজেশ্যন অফ এডমিনিষ্ট্ৰেটিভ জোনবিলাক কিবা ৰিছেটেলমেণ্টত তাৰ বাধা দি থৈছে এতিয়া নোৱাৰিম আমি কৈছো তেনেহলে কথাটো আপুনি নজৰত ৰাখক মুখ্যমন্ত্ৰী মহোদয়ক কৈছিলো যে এইটো লাগিলে এই যেতিয়া সমষ্টি পুনৰ্গঠনৰ এইটো যেতিয়া ইলেকশ্যন কমিশনৰ নিষেধাজ্ঞাটো পাৰ হ'ব তাৰ পিছতে লাগিলে কৰক কিন্তু এই যিহেতু চৰ চাপৰিবিলাক নগাঁও জিলাৰ একেবাৰে সংলগ্ন নদীৰ দক্ষিণ পাৰে মানুহবিলাকো নগাঁও জিলাৰ মানুহে তাত থাকে গতিকে অন্তত এইখিনি নগাঁও জিলাৰ লগত সোমাই দিয়ক য'ত যেনেকে সুবিধা হয় তেনেকে সোমাই দিয়ক মানে সেই জিলাৰ লগত সংলগ্ন কৰি দিয়ক যাতে অন্য এখন জিলাই
অনাধিকার প্রবেশ বুলি মানুহবিলাকৰ ওপৰত আক্ৰমণ কৰি বারে বারে কিবা কাৰাহাস্তি কৰিব নোৱাৰে গতিকে মই এই আইনখনত এই কথাবিলাক আনিছো অধ্যক্ষ মহোদয় যে এই চৰ চাপৰিবিলাক ৰিসেটেলমেণ্ট কৰোতে যাতে এই জি চৰবিলাক জি জিলাৰ লগত সংলগ্ন আৰু এই চৰৰ মানুহবিলাক যিখন জিলাৰ লগত যাতায়াত যোগায়ক যোগাযোগ ব্যৱস্থা শিক্ষা ব্যৱস্থা বা প্ৰশাসনিক কাম কাজৰ সুবিধা হোৱাকৈ যিবিলাক চৰ জি জিলাৰ লগত সুবিধা হয় যাতে চৰ চাপৰিবিলাক তেনেকেই ৰিচেটেল কৰা হয় ইয়াত এই চাব ক্লজ ওৱান টু থ্ৰী ফ'ৰ ফাইভ ক্লজ ছিক্সৰ এই পাঁচটা চাব ক্লজত এই কথাখিনি ইয়াত দিয়া হৈছে তাৰপিছত ইয়াত আৰু এটা কথা কোৱা হৈছে যে যিবিলাক চৰত যেনেকে বুঢ়া চাপৰি অভয়াৰণ্যত আজিও বিধানসভাত মোক তথ্য প্ৰশ্নৰ উত্তৰত কৈছে বুঢ়া চাপৰি অভয়াৰণ্য যেতিয়া এক্সটেনশ্যন কৰে ওৱান নাইনটি ফাইভ স্কুৱাৰ কিলোমিটাৰ যেতিয়া তাত এক্সটেনশ্যন কৰে তেতিয়া কিন্তু সেই যি এশ পঁচানব্বৈ কিলোমিটাৰ দুহেজাৰ ষোল্ল চনৰ নটিফিকেশ্যনত দুহেজাৰ একৈশ চনত এক্সটেনশ্যন কৰিছে বুঢ়া চাপৰি অভয়াৰণ্যত এই এশ পঁচানব্বৈ কিলোমিটাৰত তাৰ আগতে চৰকাৰে স্কুল বহুত আমাৰ পঢ়াশালী তাৰপিছত এল পি স্কুল আপাৰ প্ৰাইমাৰী স্কুল এম বি স্কুল হস্পিটেল সাব চেণ্টাৰ অংগনবাদী কেন্দ্ৰ কিন্তু তাত স্থাপন কৰিছিল বিগত ত্ৰিশ বছৰে ত্ৰিশ পঁয়ত্ৰিশ বছৰে যিমান স্কুল অংগনবাদী কেন্দ্ৰ হস্পিটেল সাব চেণ্টাৰ তাত স্থাপন কৰিলে কিয় কৰিলে যে কাৰণ ইয়াত মানুহ আছে ইয়াত মানুহ আছে কাৰণে এই ল'ৰা ছোৱালীৰ কাৰণে স্কুল কৰিলে প্ৰভিঞ্চিয়েলাইজ কৰিলে চৰকাৰে হস্পিটেল কৰিলে সাব চেণ্টাৰ কৰিলে অংগনবাদী কেন্দ্ৰ কৰিলে যেতিয়া ত্ৰিশ বছৰ আগৰ পৰা ইয়াত স্কুল অংগনবাদী কেন্দ্ৰবিলাক কৰা হ'ল মানুহ আছে ল'ৰা ছোৱালী আছে সেইটো এৰিয়াত আকৌ দুহেজাৰ ষোল্লৰ পিছত আকৌ অভয়াৰণ্য বুলি এক্সটেনশ্যনৰ নটিফিকেশ্যনত কেনেকে আহিল মই প্ৰশ্ন দিলো সদনত কালি মোৰ প্ৰশ্নৰ উত্তৰ আহিছে যে হয় তাত মানুহ আছে আগৰ পৰাই মানুহ থাকে জনবসতি যাৰ কাৰণে স্কুল সাব চেণ্টাৰ অংগনবাদী কেন্দ্ৰ এইবিলাক গোটেই চৰকাৰে কৰি দিছিল যিহেতু মানুহ থাকে তাত জীৱ জন্তু নাথাকে কিন্তু তাৰপিছত জীৱ জন্তুৰ সংখ্যা অলপ বাঢ়ি আছে এই কাজিৰঙাত গতিকে আমি এশ পঁচানব্বৈ কিলোমিটাৰ স্কুৱাৰ কিলোমিটাৰ সোমাই ললো যাতে সেই জীৱ জন্তু পিছত এইফালে আহিব পাৰে মানে কোনটো এৰিয়াত লৈছে য'ত স্কুল হস্পিটেল অংগনবাদী কেন্দ্ৰ আগতে কৰিছে গতিকে সেই যিখিনি এনেকুৱা জনবসতি থকা যিখিনি এলেকাক পি আৰ এফ হিচাপে বা ফৰেষ্ট ৰিজাৰ্ভ হিচাপে যিখিনি নটিফাই কৰা হৈছে এইখিনি ডি ৰিজাৰ্ভ কৰিব লাগে এইটো চাব ক্লজ ফ'ৰ ফাইভত আমি উল্লেখ কৰিছোঁ এইখিনি ডি ৰিজাৰ্ভ কৰিব লাগে যিহেতু তাত চল্লিছ পঞ্চাছ বছৰ আগৰ পৰা মানুহ থাকে জীৱ জন্তু নাথাকে আৰু মানুহৰ কাৰণেই তাত স্কুল কলেজ কৰা হৈছে তাৰপিছত অধ্যক্ষ মহোদয় সাত নম্বৰ ক্লজত আমি দিছোঁ যে চহৰত কিছুমান দেৱানী মাতাব্বৰ গুণ্ডা আছে যিটো মুখ্যমন্ত্ৰী মহোদয়ে প্ৰায়ে কৈ থাকে মুখ্যমন্ত্ৰী মহোদয়ে কয় কিছুমান দেৱানী গুণ্ডাই থাকে নিজে গৈ পেলাই এহেজাৰ বিঘা পাঁচশ বিঘা দখল কৰি লয় কৰি দুখীয়া মানুহবিলাকক বিক্ৰী কৰে নহ'লে দুখীয়া মানুহবিলাকে তেওঁলোকক টেক্স দিব লাগে বছৰেকীয়া টেক্স দিব লাগে গুণ্ডামি কৰে তেওঁলোকৰ বিৰুদ্ধে একশ্যন লোৱা যিবিলাক দেৱানী দেৱানী মাতাব্বৰ বা গুণ্ডাই চহৰত এনেকুৱা মাতাব্বৰী ৰাজ চলাই বা দুখীয়া মানুহৰ পৰা টেক্স লয় তেওঁলোকৰ বিৰুদ্ধে কেইটামান আইনগত শাস্তিৰ ইয়াত ওৱান টু থ্ৰী সাত নম্বৰ ক্লজৰ ওৱান টু থ্ৰী চাব ক্লজত কেইটামান দিছো যিবিলাক গুণ্ডা মাতাব্বৰ দেৱানীয়ে চহৰত এনেকুৱা গুণ্ডাগী গুণ্ডামি চলাই তেওঁলোকৰ বিৰুদ্ধে ইয়াত পাঁচ বছৰ পৰ্যন্ত কাৰাদণ্ড দুই লাখ পৰ্যন্ত জৰিমনাৰ এইখিনি প্ৰভিজন থাকিব লাগে তাৰপিছত আঠ নম্বৰ আৰু ন নম্বৰটো হ'ল অধ্যক্ষ মহোদয় যে এই দুটা ক্লজত আমি দিছো যে অফিচিয়েল গেজেটত চৰকাৰে নটিফাই কৰিব আৰু ইয়াত যিকোনো মানে লবিলাক এই আইনখনৰ ল মেকিং কৰা বা বাকী কামখিনি চৰকাৰে টাইম টু টাইম কৰিব সেইখিনি চৰকাৰৰ দায়িত্ব এইখিনি হেৰি মতে থাকিব লাগে গতিকে এইখিনি হ'ল এই বিলৰ এইখন বিলৰ মূল উপপাদ্য মই ভাবো যে এই বিলখনৰ গুৰুত্ব উপলব্ধি কৰি যদিহে পবিত্ৰ সদনে এই বিলখন বিবেচনা কৰি যদি ইয়াত সামান্য কিবা সংশোধন কৰি পেলাই হ'লেও যদি বিলখন গ্ৰহণ কৰে তেনেহ'লে দুটা মেজৰ সমস্যা সমাধান হ'ব এটা হ'ব যে চৰ চাপৰি ভূমিখিনি ইউটিলাইজ হ'ব য'ত এইখিনি কৃষি উৎপাদনেৰে অসম স্বাৱলম্বী হ'ব অসমখন জিডিপি বাঢ়িব আৰু দ্বিতীয় হ'ল অসমৰ আটাইতকৈ ভয়ংকৰ সমস্যা যে লাখ লাখ যে ভূমিহীন লোক আছে তেওঁলোকক সংস্থাপন দিয়াৰ কাৰণে চৰকাৰৰ এটা বিকল্প ওলাব ধন্যবাদ দুটা কথা গুৰুত্ব উপলব্ধ কৰি এই বিলখন সদনে গ্ৰহণ কৰিব বুলি মই আশা ৰাখি আপুনি মই ধন্যবাদ জনাই মোৰ বক্তব্য সামৰিছো মই এমাৰজেন্সি ক'ব খুজিছিলো যোৱাকালি পলাশবাৰীৰ ফুটুৰি অঞ্চলৰ চৰত উচ্ছেদ অভিযান হৈছিলে তাত বাংলাদেশৰ পষ্টাৰ বহু কেইখন চৰৰ ওলাইছে এই কথাটো জনাইছো তেওঁ কৈছে যে নিজৰ দেশৰে মানুহ নিজৰ ৰাজ্যৰে মানুহ কিন্তু এইটো আজি ওলাইছে ডিবেটত ভাগ লব পাৰে কোনো নালাগে কোনো কথা বহুত অত্যাচাৰ কৰিলে কব ন এক মিনিট অ
আপনি বাতিং কাণ্ড কর প্লিজ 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 তর্কত আহিব না লাগে স্যার অখনার এটা প্লিজ অখনার এটা অন্যতম অনুন্নত অঞ্চল হইছে চৰাঞ্চল এই চৰাঞ্চলত 2251 খন গাঁও আছে আৰু ভূমিকালটো মই এক্সাক্টলি পাহৰি গলো এই মানুহখিনি ফ্রিকুয়েন্টলি ডিসপ্লেসড হৈ থাকে ডিউ টু মানে গড়া খোৱাৰ কাৰণে ডিসপ্লেসড হৈ থাকে গতিকে এই আইনখনত যেটো প্ৰপোজড বিল তাতে যেটো সার্টিফিকেট দিয়া কথা কৈছে ইন্টারনালি ডিসপ্লেসড মানুহৰ এটা এটা খুব যুক্তিসঙ্গত কথা স্যার তাৰমানে যিবিলাক মানুহ সঁচাকে ইন্টারনালি ডিসপ্লেসড হয় তেওঁৰ হাতত যদি সার্টিফিকেট থাকে তেতিয়াহ'লে সেই মানুহজন বাংলাদেশী না সংযুক্ত নাগরিক সেটো স্পষ্ট হৈ যায় যদি সার্টিফিকেটটো থাকে তাৰমানে আমাৰ মানুহ বুলি আমাৰ যদি সার্টিফিকেটটো দিয়া হয় তেনেহলে আমাৰ বেলেগ কোনো বিদেশী মানুহ আহি তাতে আৰু পেনেট্রেট কৰিব নোৱাৰে গতিকে এইটো সার্টিফিকেট ইন্টারনালি ডিসপ্লেসড মানুহখিনিক সার্টিফিকেট দিয়াটো খুবই দরকারী আৰু এই অনুন্নত অঞ্চলটো স্যার 2003 চনত যিটো সার্ভে হৈছিল তাত 67% মানুহ বিপিএল আছিলে আৰু শিক্ষিতৰ হাৰ 20% কম আছিল ইয়াৰ কাৰণটো কিন্তু ইন্টারনালি এই ডিসপ্লেসমেন্ট যিটো হৈ থাকে তাৰ কাৰণে এই কাৰণটো যদি মানুহখিনিক স্থায়িত্ব দিয়া যায় মানে তাৰে মাটি বাৰীখিনিৰ যদি তেওঁলোকক এলটমেণ্ট দি পেলাই তেওঁলোকক সেই অঞ্চলতে স্থায়িত্ব দিয়া হয় তেনেহলে এই মানুহখিনিৰ প্ৰভাৱটো কমি যাব লিটাৰেচি স্থায়িত্ব যেতিয়া আহিব লিটাৰেচিও অটোমেটিক আহিব আৰু এটা ডাঙৰ সমস্যাৰ পৰা আমি মানে আমাৰ ৰাজ্যখন বাচিব সেইটো হৈছে ইণ্টাৰনেল যিটো মাইগ্ৰেশ্যন আভ্যন্তৰীণ যিটো প্ৰব্ৰজন হৈ আছে এফালৰ পৰা মানুহ যি বেলেগ ফালে যাবলগীয়া হৈছে গৈছে এই ডিউ টু ইৰোশন মানে গড়া খহনীয়াৰ কাৰণে সেই ইণ্টাৰনেল আভ্যন্তৰীণ প্ৰব্ৰজনটো ৰোধ কৰিব নোৱাৰিলে সামাজিক অস্থিৰতাৰ সৃষ্টি হৈ আহিছে গতিকে এই সামাজিক অস্থিৰতা ৰোধ কৰাৰ কাৰণেও এই চৰাঞ্চলৰ মানুহখিনিক চৰাঞ্চলৰ ভিতৰত যিখিনি মাটি বাৰী আছে এইখিনিৰ পত্তন দিয়াটো খুবেই দৰকাৰী এইটো ছাৰ মানে যিটো প্ৰেক্টিকেল কথা সেই কথাখিনি মই আপোনালোকৰ আগত ক'ব বিচাৰিছোঁ মই ইয়াত যদি সকলোবিলাক প্ৰভিজন মানে গ্ৰহণযোগ্য নহ'বও পাৰে কিন্তু বেছিক থিম যিটো সেই থিমৰ লগত মই একমত যে চৰাঞ্চলৰ এই সমস্যাৱলী সমাধান কৰিবলৈ গ'লে সেই মানুহখিনিৰ যিটো পৰিচয়ৰ সংকট যে দেশী নে বিদেশী মানে নাগৰিক নে বিদেশী এই কথাটোৰ ক্ষেত্ৰতো আমি যদি ইণ্টাৰনেল ডিছপ্লেচমেণ্টৰ চাৰ্টিফিকেটটো দিব পাৰোঁ উইথ প্ৰপাৰ ভেৰিফিকেশ্যন অফ দেয়াৰ ডকুমেণ্ট মই কোৱা নাই যে যাকে তাকে দিব লাগে আৰু কনচাৰ্ণ ৰেভিনিউ অফিচাৰে যেতিয়া সেই বস্তুটো ইছ্যু কৰিব তেতিয়াহ'লে আমাৰ তাতে বেলেগ যদি বাংলাদেশৰ পৰা কোনোবা আহিও আছে আজিৰ তাৰিখত তেতিয়াহ'লে সেই মানুহখিনি তাতে পেনেট্ৰেট কৰিব নোৱাৰিব আৰু নিশ্চয়কৈ আহিব নালাগে যিহেতু 7 বছৰ হ'ল আমাৰ এই প্ৰেজেণ্ট চৰকাৰ আছে তেওঁলোকে নিশ্চয় ইতিমধ্যে কাটিয়া তাঁৰৰ বেৰ সম্পূৰ্ণ কৰিছে বোধহয় গতিকে যদি সম্পূৰ্ণ কৰিছে তেনেহ'লে নিশ্চয়কৈ আহিব নোৱাৰিব গতিকে সেইটো সমস্যা হয়তো আমাৰ ইয়াত আৰু নহ'ব বুলি আমি ভাবোঁ যিহেতু আমাৰ চৰকাৰখন এই দিশত খুবেই সচেতন গতিকে কাইটিয়া তাঁৰৰ বেৰটো সমাপ্ত কৰাৰ ব্যৱস্থা যাতে অতি সোনকালে কৰে গতিকে তেতিয়াহ'লে আমাৰ এই সন্দযুক্ত নাগৰিক বাংলাদেশী এই কথাবিলাক আৰু নাথাকিব আৰু এই চৰ চাপৰি আমাৰ ৰাজ্যখনৰ 75% মানুহ কৃষিৰ ওপৰত নিৰ্ভৰশীল আৰু এই চৰ চাপৰিৰ মানুহখিনিৰ যিখিনি উৎপাদিত সামগ্ৰী তাৰ ওপৰত আমি কিন্তু অসমখন এজ এ হ'ল নিৰ্ভৰশীল হৈ আছো আমি যদি আজি গুৱাহাটীৰ কথা চিন্তা কৰোঁ শাক পাচলিৰকে আদি কৰি ধান কওক মাকৈ কওক আজিৰ তাৰিখততো মাকৈ উৎপাদন কৰা চৰাঞ্চলত ৰেগুলেশ্যন টাইপ হৈ গৈছে যদি আপোনালোকে যাক দেখা পাব গতিকে তেওঁলোকে কৃষি কাৰ্যত এক্সপাৰ্ট এইটো সঁচা কথা গতিকে তেওঁলোকৰ সেই যিখিনি যিবিলাক অঞ্চলত যেনেকে আছে তাতে সংস্থাপন কৰাৰ ব্যৱস্থা কৰক ঘৰ যিহেতু আমাৰ এটা লেণ্ড পলিচিত আছে 1 বিঘাকে মাটি মাটি ঘৰৰ কাৰণে দিয়া যায় আৰু 7 বিঘাকে মাটি খেতি বাতিৰ কাৰণে দিয়া যায় সেইটো দি পেলাই যিহেতু আইন অলৰেডি আছেই তাক ৰূপায়ণ কৰাৰ যাতে ব্যৱস্থা কৰা হয় তাৰ কাৰণে মই মাননীয় অধ্যক্ষ মহোদয়ৰ জৰিয়তে মাননীয় মন্ত্ৰী মহোদয়ক অনুৰোধ জনালোঁ
আৰু বুনখন সম্বন্ধে কিছুমান প্ৰভিজন ঠিকে আছে আৰু বাকি ইন জেনারেল হাকগীয় পক্ষে যি করে তার হেতু তেখেতসকলৰ কথা বৰ ইনডাইৰেক্টলি এটা সমৰ্থন থাকিল ধন্যবাদ কৰা কব আমাৰ অনুভৱল অনুভৱজন কৈছে কিবা পলাশবাৰীত কিবা বাংলাদেশ ধৰিছে ধৰিব লাগে স্যার ধৰিব লাগে যদি হয় যদি ধৰি কেনে ব্যৱস্থা লব লাগিব স্যার ব্যৱস্থা হৈছে ভিতৰ গন যোৱা কালে ব্যৱস্থা হৈছে কোনাই বল মেম্বৰ প্ৰখন লাগিব স্যার ব্যৱস্থা হৈছে প্লিজ এটো বাহিৰত হ'ব ডিৰেকশ্যন কেপ্টেন দেৱ লাগা আছে কোনো কোনাই বল মিনিষ্টাৰ আপুনি যদি যায় এটো প্ৰস্তাৱ জবাব দিও প্লিজ আমি সমৰ্থন কৰিম স্যার কোনাই বল আপুনি সমৰ্থন কৰিলে যে এটো কৰিব কোনকালে কোনকালে ওকে আশ্রাফ মাননীয় অধ্যক্ষ মহোদয় আমাৰ সন্মানীয় সদস্য আমিনুল ইসলাম সাহেবে যে বিল আজি উত্থাপন কৰিছে এই বিলত মই হতবাক সমৰ্থন জনাই মই কিছু বক্তব্য সদনত উত্থাপন কৰিব বিচাৰিছো মহোদয় সক অসমত থকা 2251 খন সৰগাঁৱৰ মানুহে আৰু ইয়াৰ প্ৰায় 80 কৈ অধিক শতাংশ গাঁৱৰে আজিৰ সময়তো ভূমিৰ বন্দোবস্তি সুস্পষ্ট হোৱা নাই বা ভূমিৰ বন্দোবস্তি তেওঁলোকৰ নাই বা মেধিপত্ৰৰ মাটি নাই সেই গতিকে এই বিলখনক আজি সদনে গ্ৰহণ কৰি এই বঞ্চিত মানুহখিনিক ভূমিৰ পট্টা প্ৰদানৰ ক্ষেত্ৰত চৰকাৰে এক যুগান্তকাৰী সিদ্ধান্ত বা যুগান্তকাৰী পদক্ষেপ লৈ দেখুৱাব বুলি আমি আশাবাদী মহোদয় মন্ত্ৰীয়ে নিশ্চিতভাৱে তেওঁৰ উত্তৰত ক'ব যে আমি মিছন বসুন্ধৰা 2.0 এতিয়া চলাই আছো আৰু পৰ্যায়ক্ৰমে আমি এইসমূহ ঠাইত এই বিলত থকা বিষয়বিলাকো আমি সমাধান কৰিবলৈ চেষ্টা কৰিম বুলি ক'ব কিছুমান বিষয় অৱশ্যই মিছন বসুন্ধৰা 2.0 জৰিয়তে যদি সদিচ্ছা থাকে তাক সমাধান কৰিব পাৰিব আজি চাওক মহোদয় মোৰ সমষ্টিত এখন ৰাজহুৱা চক্ৰ চেঙা ৰাজহুৱা চক্ৰত 72 নম্বৰ ভিলেজ আছে আৰু ইয়াৰে 24খন ভিলেজে আজি নন কেডিষ্টেল আৰু 24খন গাঁৱেই হয় নদীৰ ইপাৰে নহ'লে নদীৰ সিটোপাৰে কিনাৰত আৰু নহ'লে নদীৰ মাজত কোনোবা এখন ঠাই আজি মোৰ সমষ্টিত 18খন গাঁও পঞ্চায়তৰ 10খন গাঁও পঞ্চায়ততে আমি নাও লৈ যাব পাৰোঁ 10খন গাঁও পঞ্চায়ততে নাও লৈ যাব পাৰোঁ এইটো মানে এইটো নহয় যে আটাইখিনি গাঁও পঞ্চায়ত নদীৰ মাজত এতিয়া কোনোবা এটা সময়ত 100 বছৰ আগত এঠাইত নদী আছিল 100 বছৰ আগত নদী থকাৰ পিছত সেই নদী মৰি গ'ল গোটেই এলেকা বস্তি হৈ গ'ল 100 বছৰৰ পৰা 150 বছৰৰ পৰা তাতে বস্তি হৈ আছে সেইসমূহ ঠাইকো কিন্তু আজিৰ দিনত চৰ হিচাপে ট্ৰিট কৰা হৈছে আৰু তেতিয়াৰ পৰা আজিৰ সময়লৈকে সেইসমূহ গাঁও নন কেডেষ্টেল হৈ আছে আৰু আজিৰ দিনলৈকে সেই নন কেডেষ্টেল গাঁওসমূহত চাৰ্ভে হোৱা নাই আৰু যিসমূহ গাঁও কেডেষ্টেলো আছিল সেই গাঁওসমূহতো চাৰ্ভে কৰি তাতে বহি থকা মানুহখিনিক আজিৰ দিনলৈকে মাটিৰ পট্টা দিয়া হোৱা নাই মহোদয় এই ক্ষেত্ৰত দেখা যায় যে যোৱা 29/10/2022 তাৰিখে অসম কেবিনেটে এটা সিদ্ধান্ত লয় যে ৰিচেণ্ট ইয়াৰ্ছত যিসমূহ চৰ অঞ্চলত মানুহ বহিছে তেওঁলোকক ইক'লজিকেল কাৰণত মাটিৰ পট্টা দিব নালাগে ইক'লজিকেল কাৰণত মিছন বসুন্ধৰা 2.0 জৰিয়তে মাটিৰ পট্টা দিব নালাগে ৰিচেণ্ট টাইমৰ কথা কৈছে কিন্তু সেই সুবাদত দেখা গৈছে যে এই যে বহু পুৰণি চৰ গাঁও বহু পুৰণি 20-50 আৰু এই কেবিনেট সিদ্ধান্তটোত তেওঁলোকে ৰিচেণ্ট ইয়াৰ মানে ৰিচেণ্ট বছৰ মানে কি বুলি বুজাইছে সেই কথাটো সুস্পষ্ট নহ'ল যাৰ কাৰণে আমি গ্ৰাউণ্ডত দেখা পাইছো যে আমাৰ চৰঞ্চলৰ মানুহক মাটিৰ পট্টাৰ পৰা বঞ্চিত কৰাৰ যেন এক ষড়যন্ত্ৰ আৰম্ভ হৈছে আমি বিচাৰো যে অসমৰ চৰঞ্চলৰ মানুহ য'ত প্ৰতিনিয়ত তেওঁলোকে বানপানীৰ মোকাবিলা হয় য'ত তেওঁলোকে প্ৰতিনিয়ত তেওঁলোকে ধুমুহা বা অন্যান্য প্ৰাকৃতিক দুৰ্যোগৰ মোকাবিলা কৰিব লাগে য'ত বাট পথ নাই য'ত স্কুল হস্পিটেল ইত্যাদিৰ অভাৱ কিন্তু তাৰ পিছতো তাতে থাকি লাখ লাখ মানুহে অন্য কোনো যিসকলৰ বিকল্প নাই তেওঁলোকে তাতে থাকি অসমৰ কৃষি অৰ্থনীতিলৈ বিশেষভাৱে যি ধৰণৰ বৰঙণি আগবাঢ়িছে অসমৰ শ্ৰমজীৱী সমাজখনত থাকি তেওঁলোকে অসমত শ্ৰম কৰি যি ধৰণৰ বৰঙণি আগবাঢ়িছে এয়া চাগে অসমৰ দ্বিতীয়টো জাতি আৰু জনগোষ্ঠী বিৰল কেৱল আৰু কেৱল চৰ্চাপৰী জনগোষ্ঠী আৰু চৰ্চাপৰী মানুহে এইখিনি কৰিব পাৰিছে আজি আপুনি গুৱাহাটীত চাওক দালান অট্টালিকাত কাম কৰি থকা মানুহখিনিয়ে চাওক আজি আমাৰ অসম এছেম্বলিতে বা আমাৰ চৰকাৰী বিভাগসমূহত কাম কৰি থকা সেই মিস্ত্ৰীসকলক চাওক সেই মানুহখিনি কিন্তু সেই চৰঞ্চ প্ৰতিকূল পৰিস্থিতিৰ মাজত থাকিও সদায় আৰু সৰ্বদা প্ৰকৃতিৰ সৈতে সংগ্ৰাম কৰিও এই জাতীয় অৰ্থনীতিলৈ বৰঙণি আগবঢ়াই আছে তেনেহলে এয়া নিশ্চিতভাৱে এটি যুগৰ অৱসান হ'ব বঞ্চনাৰ অৱসান হ'ব যে অন্তত এই সময়ত অন্তত আমাৰ মন্ত্ৰী আমাৰ মুখ্যমন্ত্ৰী থকাৰ সময়ত আমি এইখিনি মানুহে মাটিৰ পট্টা পাইছো বুলি আমি অনাগত সময়ত যুগে যুগে কৈ থাকিব যে অমুকৰ সময়ত পাইছিলো মহোদয় হয় এটা সময়ত হিতেশ্বৰ শইকীয়া ডাঙৰীয়া যেতিয়া অসমৰ মুখ্যমন্ত্ৰী আছিল সেই সময়ত ভূমি পট্টাৰ কাৰণে ক'ৰবাত ব্যৱস্থা লোৱা হৈছিল কিন্তু সেই ব্যৱস্থা তাতেই ফুটুকাৰ ফেন হৈ থাকিল সেই কথাখিনি প্ৰেক্টিকেলি গৈ প্ৰমাণ নহ'ল আৰু যাৰ কাৰণে আজিৰ সময়ত কংগ্ৰেছে তাৰ প্ৰত্যুত্তৰ পাইছে চৰ্চাপৰী মানুহে কিন্তু কংগ্ৰেছক ভোট দিয়া নাই কেৱল আৰু কেৱল চৰ্চাপৰী মানুহে এই মানুহখিনিক ভূমিৰ পট্টা
ব্যবস্থা কৰি দিয়া নাই আজি আপোনালোক আজি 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 সরকারি পক্ষ কব পাৰিব যে জিহকলক সৰসপৰি মানুহে ভোট দিছিল তেওঁলোকে কি জানি ভূমিৰ পট্টা তেওঁলোকে তো ভূমিৰ পট্টা দিয়া নাই আমি কিয় দিম আমাক তো সৰসপৰি ভোট মতে হেয়া নকৰি যদি এটা ন্যায় বিচাৰ কৰে এই সমস্যাটো যদি এটা আহু সমাধান এটা যদি পার্মানেন্ট সলিউশন বিচারিব লাগে তেনেহলে মই বিচাৰো যে সর অঞ্চলৰ মানুহ প্ৰতিটো ঠাইতে ভূমিৰ পট্টাৰ ব্যৱস্থা কৰিলে এই সমস্যা সকলোবোৰ সমাধান হ'ব আজি সর অঞ্চলৰ মানুহৰ মাটিৰ পট্টা নথকাৰ কাৰণে ক'ৰবাত এটা কৃষি কৰিব কিবা এটা খেতি কৰিব বা ক'ৰবাত এটা লোন লৈ কিবা এটা ব্যৱসায় কৰিব বা কিবা এটা লঘু উদ্যোগে তাতে স্থাপন কৰিব সেই সুযোগটো নাইকিয়া হৈছে আৰু আজি চাওক মোৰ সমষ্টিৰ কাছুমৰা বুলি ঠাই এডোখৰ আছে আজি যদি গুৱাহাটীৰ পৰা মোৰ চেঙালৈ যাওঁতে যিমান সময় লাগিব আৰু ব্ৰহ্মপুত্ৰ দক্ষিণ পাৰেৰে যদি মই কাছুমৰালৈ যাওঁ একেই সময় লাগে ৰাস্তা ঘাটো ভাল আৰু সেই ঠাইত এতিয়া এন চি গাঁও হৈ থকাৰ কাৰণে কোনো এখন উদ্যোগ কৰিব পৰা অৱস্থা নাই কিন্তু আপুনি চাব আমাৰ সেই ঠাইৰ পৰা প্ৰতিদিনে কমচে কম তিনি চাৰি ট্ৰাক পাঁচ ট্ৰাকলৈকে জলকীয়া পশ্চিমবংগলৈ প্ৰতিদিন গৈ আছে দহ ট্ৰাকলৈকে জলকীয়া গৈ আছে বিলাহীৰ ছিজনত বিলাহী গৈ আছে মৰাপাটৰ ছিজনত ট্ৰাকে ট্ৰাকে মৰাপাট গৈ আছে এনেকুৱা ঠাইবিলাক আছে আজি যদি সেই মাটিসমূহ যদি বন্দোবস্ত কৰি আমি যদি পট্টা দিব পাৰোঁ তেনেহ'লে সেই মাটিৰ পৰা এটা ৰয়েলটি আমাৰ চৰকাৰৰ ঘৰত আহিব যি ৰেভিনিউ আজি আমাৰ সময়ত আমাৰ কাৰণে যথেষ্টখিনি প্ৰয়োজন গতিকে অসমত উচ্ছেদৰ সমস্যাও এই ক্ষেত্ৰত সমাধান হৈ যাব যে অমুকে বেদখল কৰিছে অমুকে দখল কৰিছে অমুক ভূমিহীন যেতিয়া মাটিৰ পট্টা দি দিয়া হ'ব আজিৰ সময়ত বহুখিনি বস্তু আধুনিক হ'ল মাটিৰ কাগজ পাতিখিনি সকলোৰে আধাৰ বা অত্যাদি অন্যান্য যি ইউনিক কোড আছে সেইবিলাকৰ লগত সংপৃক্ত হৈ যোৱাৰ লগে লগে কাৰ নামত কিমান মাটি আছে ওলাই যাব আৰু ওলাই গ'লে তেওঁ আৰু ক'ব নোৱাৰিব যে মই ভূমিহীন বা তেওঁৰ ভূমি ক'ত আছিল সেই কথাটো ওলাই যাব একেটা সময়তে তেওঁৰ ভূমি গৰাখহনীয়া গ'লনে নাই সেই কথাটো ওলাই যাব কিন্তু আজিৰ সময়ত প্ৰশ্নটো হৈছে যে যিসমূহ গাঁও ইতিমধ্যে যা গ'ল তাৰে মানুহখিনিক কিন্তু আজিৰ সময়লৈকে প্ৰমাণ পত্ৰ দিব পৰা হোৱা নাই এইখিনি মানুহ গৰাখহনীয়াত যা গ'ল চেঙা সমষ্টিত ঊনৈশ পঞ্চাছ চনৰ পৰা গৰাখহনীয়া আৰম্ভ হৈছিল ঊনৈশ পঁয়ষষ্ঠি চনত চেঙা সমষ্টিৰ আটাইতকৈ ডাঙৰ বজাৰ যিখন চেঙা সমষ্টিৰ নাম পূৰ্বতে তাৰাবাৰী সমষ্টি আছিল আৰু তাৰাবাৰী সমষ্টিখন পৰৱৰ্তী সময়ত চেঙা সমষ্টি হ'লে তাৰাবাৰী বজাৰ তাৰাবাৰী জাহাজঘাট ইত্যাদিবিলাক ঊনৈশ ঊনষাঠি চন মানত যা গৈছিল আৰু তাৰপিছত সেই সময়তে তাৰাবাৰী বজাৰ আৰু তাৰ নিকটৱৰ্তী মানুহখিনিকে এটাবাৰেই অন্তিম আৰু প্ৰথমবাৰৰ বাবেই সংস্থাপিত কৰা হৈছিল তাৰপিছত আৰু কেতিয়াও তাৰ পিছৰ পৰা প্ৰায় চল্লিছ পঞ্চাছ ষাঠিখনলৈকে গাঁও ইতিমধ্যে যা গৈছে কিন্তু কোনো মানুহক ইয়াতে আমি সংস্থাপিত কৰিব পৰা নাই কিন্তু সেই যিসমূহ ঠাইত যা গৈছিল সেইসমূহ ঠাইত কিন্তু বৰ্তমান কিছু কিছু চৰ উঠিছে তাতে মানুহ কিন্তু বসতি কৰিছে কিন্তু কাৰ মাটিত কোনে কি ধৰণে বসতি কৰি আছে কাৰণ তাৰপিছত কোনো ধৰণৰ ছাৰ্ভে হোৱা নাই গতিকে চৰঞ্চলৰ ভূমি যদি আমি জটিলভাৱে চাবলৈ যাওঁ তেনেহ'লে জটিল কিন্তু সহজভাৱে চাবলৈ গ'লে ইমান জটিল নহয় যিটো খুব সহজতে সমাধান কৰিব পাৰি আধুনিক প্ৰযুক্তিৰ জৰিয়তে বহুখিনি সমাধানৰ আজিকালি সুযোগ আহিছে গতিকে মন্ত্ৰীয়ে বা চৰকাৰী পক্ষ বা আটাইখিনি সদস্যই এই বিলটোক ইতিবাচক দৃষ্টিভংগীৰে গ্ৰহণ কৰি এটা সমস্যা চিৰতৰ সমাধানৰ কাৰণে অন্তত চৰঞ্চল ভূমিৰ সমস্যাটো চিৰতৰ সমাধানৰ কাৰণে এই বিলখনক গ্ৰহণ কৰিব বুলি আশা ব্যক্ত কৰি মই ধন্যবাদ মাননীয় অধ্যক্ষ মহোদয় আজি যি বিৰোধীয়ে যি প্ৰাইভেট বিল আনিছে ইয়াৰ ওপৰত মই দুআষাৰ ক'ব বিচাৰিছোঁ বিশেষকৈ যেতিয়া চৰৰ বিষয়ে কথা তেখেতে কৈছে তেখেতে স্পেচিয়েলি শোণিতপুৰ ডিষ্ট্ৰিক্টক লৈ কথাটো কোৱা যেন লাগিছে আৰু চৰ যদি শোণিতপুৰ ডিষ্ট্ৰিক্টত যদি বা মোৰ সমষ্টি যদি এই চৰবিলাক নথকাহেঁতেন তেতিয়াহ'লে চৰৰ বিষয়ে মই আজি এই সদনত ক'ব নোৱাৰিলোঁ হয় যিহেতু সমষ্টি মোৰ মই আপোনাক কৈছোঁ দুটা চাৰ্কুল আছে আজি এই দুটা চাৰ্কুল হ'ল এটা ঠেলামাৰা চাৰ্কুল এটা ঢেকীয়াজুলি চাৰ্কুল এই চাৰ্কুলত এটা চাৰ্কুলত মাত্ৰ তেৰশ আশী ভোটাৰ আছে তাত তেৰশ আশী ভোটাৰত আপুনি চাব অংগনবাদী চেণ্টাৰ আছে পোন্ধৰটা আৰু স্কুল আছে আমাৰ প্ৰভিঞ্চিয়েলাইজ এল পি স্কুল আছে দহটা প্ৰাইভেট আছে দহটা আৰু যদি আপুনি ইফালে ঢেকীয়াজুলি চাৰ্কুলত চাই তেতিয়া ভোটাৰ আছে মাত্ৰ তেইছটা তেইছশ ভোটাৰ আৰু বুথ ভোটাৰ তেইছটা তাৰ পাছত আছে আমাৰ চৰকাৰী প্ৰভিঞ্চিয়েলাইজ স্কুল পাঁচটা নন প্ৰভিঞ্চিয়েলাইজ অথবা ভেঞ্চাৰ চাৰিটা প্ৰাইভেট আছে তিনিটা অংগনবাদী ঠিক তেনেকৈ ষোল্লটা আৰু ইয়াত এনেকৈ চলি আছে যে যিটো বিষয় যে আমাৰ বিৰোধী পক্ষই ক'ব লাগে আচলতে যি বিষয়টো ক'ব লাগে তাত কোনো স্থায়ী নাই যিসকল অংগনবাদী চেণ্টাৰ তাত আছে মোক তাৰে ৰাইজে আহি কয়
जामाक अंगनवादी सेंटर नालागे क्यों नो जी खोकल अंगनवादीर सेंटर जी खोकल माने ख्वाहिका से जी खोकल ताते माने काम करे त्यों लुके तात ना थाके आरो जोदियो थाके त्यों लुके निजर घरत एटा टेम्पोररी किबा बनाय लैसे जेतिया आवश्यक हो तेतिया मानु बिलाकक माती त्यों लुके लरासले गुटाय आरो फोटो मारी खे फोटोए त्यों लुके गुटे मा गुटे बस सलाय थाके तो एने धरनर माने सर सापुरी तो आपने अनुमान करिबो पारिबो जे 1300 भुटार इफाले 2300 भुटार ए 1300 2300 भुटारत जदि इमान बिलाक आमी जदि अंगनबादी दियासु इमान बिलाक जदि स्कूल आसे तार माने होल आमार यात आसे आमार धिंग मरिगाव लहरीघाट ए ए अঞ্চলৰ মানুহ বিলাক বৰছলা সমষ্টিত শুনিতপুৰত সোমাই আছে আৰু এটো খসা যে এই বিলাক বৰছলা সমষ্টিত আছিল আপুনি যদি সৰ নাম বিলাকো চাই সেই নাম বিলাকো যদি ভালকৈ চাই যেনে গাইটাপু ৰাণীটাপু তিনটাকে এইবিলাক সকলো নামাকৰণেই হল মানে আমাৰ নেপালী মানুহৰ নামাকৰণ সৰ বিলাক কিন্তু এটা সময়ত মানুহ আছিলে যদি বৰছলা সমষ্টিখনক চাই তেতিয়া বহুত গাঁও মই কব পাৰো বহুত ডাঙৰ ডাঙৰ ৰিভেনিউ ভিলেজ সেইবিলাক এতিয়া আজি নাই কাৰণ ব্ৰহ্মপুত্ৰ যা গল ব্ৰহ্মপুত্ৰ যা যোৱাৰ কাৰণে আজি সেই মানুহবিলাকে কিছুমান মানুহে বিহুগুৰি ব্লক আছে বিহুগুৰি ব্লকৰ সব জনগোষ্ঠীয়ে ইভেন বড়ো এছামিজ আমাৰ গোৰ্খা মানুহ সকলোৱে তাতে খেতি কৰে কিন্তু কোনো গৈ পাৰ্মানেণ্টলি তাত নাথাকে কাৰণ এই চৰবিলাক এনেকুৱা যে স্থায়ী নহয় নদীৰ সোঁতত যিকোনো সময়ত সলনি হৈ যায় সেইকাৰণে খেতি কৰে খেতি চবেই কৰে আমাৰ মানুহেও কিছু খেতি কৰে কিন্তু মানুহ পাৰ্মানেণ্টলি নাথাকে আৰু এছাম মানুহ আছে যে তেওঁলোকে পাৰ্মানেণ্টলি থাকিব বিচাৰে আৰু মানে দুই ধৰি লওক 8-9 মানে প্ৰায় মানে বছৰেই পানী পানী থাকে আৰু 3-4 মাহ পানী নাথাকে বাকী সময় পানীয়ে থাকে তাত আপোনাৰ কমিউনিকেশ্যনৰ কোনো ব্যৱস্থাই নাই ইলেক্ট্ৰিফিকেশ্যনৰ কোনো ব্যৱস্থাই নাই এডুকেশ্যনৰ তো মই ক'লোৱেই এডুকেশ্যন এতিয়া প্ৰাইভেট যিটো প্ৰাইভেটত তেওঁলোকে জোৰ দি আছে আৰু প্ৰাইভেটবিলাকে চৰকাৰী স্কুলবিলাকত যাতে শিক্ষকবিলাক নাহে তাৰ কাৰণে এটা নেক্সাছে কাম কৰি থাকে তেওঁলোক নাহিলেও হ'ল তেনেধৰণেৰে প্ৰাইভেট স্কুলবিলাকে নিজৰ মানে কাম কৰি আছে আৰু চৰকাৰী স্কুলবিলাক প্ৰায় প্ৰায় মানে মানে ক্ষুণ্ণ নিচিনা হৈ গৈছে তো এনেকুৱা ইছ্যু আমি আলোচনা নকৰোঁ আৰু মই গৈছোঁ অধ্যক্ষ মহোদয় আজিও মোৰ তাত স্বৰৰ মানুহ আহি বুক লগ ধৰিছে আৰু মই আপুনি আচৰিত হ'ব তেওঁলোকে মোক কয় যে স্বৰত আপুনি যিমান এই অংগনবাদী আছে আপুনি উঠাই দিয়ক কোনো কাম নাই আমি কেতিয়াও দেখা নাই তেওঁলোকে কেতিয়াও কাম নকৰে যেতিয়া কেতিয়াবা যদি কোনোবা বিষয়া আহে তেতিয়া তেওঁলোকে খালি মানুহ গোটাই পেলাই ফটো উঠাৰ কামটো কৰে এনেধৰণে মোক তাৰে ৰাইজে কয় আচলতে তাৰ শিক্ষা কেনেধৰণেৰে আছে সেই মানুহবিলাকক যে প্ৰেক্টিকেলি আমি যে মাটি এলট কৰিব পাৰোঁ নেকি তেনেকুৱা মাটি আছে নেকি তাত যিহেতু সেই সকলো অঞ্চল ফৰেষ্ট এৰিয়া হয় ওৰাং বহুত নদীয়ে লৈ গ'ল ওৰাঙক এতিয়া এক্সটেনশ্যন কৰা হৈছে আগৰ যিবিলাক গুড়া চাপৰিৰ কথা কোৱা হৈছে সেই আৰিমাৰাৰ যিটো ফৰেষ্ট আছিলে সেই আৰিমাৰাৰ ফৰেষ্ট 1975ৰ পৰা ফৰেষ্ট আছিলে সেই ফৰেষ্টবিলাক মানে ইনক্ৰোচমেণ্ট কৰি লাহে লাহে মানুহবিলাক তাত চৰত বহিলে মই আপোনাৰ এই পবিত্ৰ সদনত মই আগতেও কৈছোঁ এজন হলদাৰক মানে মানে হত্যা কৰা হৈছে এজন কনষ্টেবলৰ মৃত্যু হৈছে তাৰপিছত বিট অফিচ জ্বলাই দিয়া হৈছে এনেকৈ লাহে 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 ধিং মৰিগাঁও লাহৰিঘাটৰ মানুহবিলাক আহি পেলাই চৰত বসতি কৰিছে সেইকাৰণে মই ভাবোঁ যে এই মানুহবিলাকক যদি আমি তাতে শিক্ষা দীক্ষা দি তাতে এলটমেণ্ট দি যদি ৰাখিব বিচাৰোঁ তেতিয়া কোনো মানে যুক্তিত কোনো লজিকত সেই মানুহবিলাকে আজিৰ যিটো মানে ব্যৱস্থা আজিৰ যি ধৰণৰ মানে মেইন ষ্ট্ৰীম অন্যান্য মানুহৰ লগত শিক্ষা দীক্ষা সমানে খোজকাঢ়িব নোৱাৰে সেইকাৰণে মই সদায় ভাবোঁ যে এওঁলোকৰ কাৰণে আমি ক'ৰবাত আমি স্কুলৰ ব্যৱস্থা কৰিব লাগিব চব কৰিব লাগিব আৰু আপোনাক মই ক'ব বিচাৰিছোঁ যে যি চৰত মানুহ আছে 80% মই কওঁ আপোনাক 80% মানুহৰে বাহিৰত ঘৰ আছে বা মাটি বাৰী আছে মোৰ সমষ্টিত চৰত মানুহ আছে মাইনৰিটি মানুহ হয় কিন্তু মোৰ সমষ্টিত তেওঁলোকৰ ঘৰো আছে তেওঁলোকে থাকে এনেকুৱা সমস্যা আছে যে তেওঁলোকে চবেই জানে যে এইটো চৰটো আমি ফৰেষ্টত আছোঁ আমি ইয়াত মানে ইলিগেলি আছোঁ আৰু যিকোনো সময়ত ইয়াত মানে এভেকশ্যন হ'ব তেওঁলোকো প্ৰিপেয়াৰ তেওঁলোকে জানে কিন্তু মই বুজি নাপাওঁ যে তেওঁলোকৰ ভৱিষ্যত যদি আমি ভাল বিচাৰোঁ তেওঁলোকে যদি উন্নয়ন হোৱা বিচাৰোঁ তেওঁলোকে শিক্ষা দীক্ষা মেডিকেল ইত্যাদি যদি আমি আগত যোৱাটো বিচাৰোঁ তেতিয়াহ'লে যি প্ৰাকৃতিক দুৰ্যোগ
যি মানে ব্রহ্মপুত্রৰ যিটো বিভীষিকা তেনে অঞ্চলত যদি আমি তেওঁলোকক ঠেলি দিব বিচাৰো তাতে থাক বুলি আমি কব বিচাৰো আৰু তাতে মানে আমি এলটমেন্ট কৰি দিওঁ তাতে মানে আপুনি থাকক এনেকুৱা যিটো চিন্তা চৰ্চা এইটো অধ্যক্ষ মহোদয় মই ভাবো তেওঁলোকৰ হিতৰ বিপৰীত মই দেখি দেখোঁ মই আপোনাক কব বিচাৰো যে যিবিলাক আমাৰ যিমান ক্ৰাইমৰ কথা কোৱা হয় সেই ক্ৰাইমবিলাক তাত হয় মইতো আপোনাক এনেকুৱাও কব পাৰোঁ যে এজন মানুহৰ এটা বস্তি আছে এটা এৰিয়া আছে এজন মানুহৰ ইমান মানে ফেমিলি বা ইমান পপুলেশ্যন আছে তো এই যিটো ধৰ্মীয় শিক্ষাবিলাক যিবিলাক মানে মৌলিক চিন্তাধাৰা এই যিবিলাক মানে কি কয় আপোনাৰ মানে মাটি বিক্ৰী কৰা যি মাতবৰবিলাক এই সকলো ব্যৱস্থা মানে উৰ্বৰ হয় তাত কাৰণ তাত কোনো প্ৰশাসনে ঢুকি নাপায় সেইকাৰণে মই আপোনাক ক'ব বিচাৰিছোঁ যে যেনেকৈ আমাৰ মানে বিৰোধী পক্ষই কৈছে তেনেকুৱা নহয় যুক্তিৰে যদি আপোনালোকে চাই বিষয়টো ইমান সহজ নহয় তো মই বিচাৰো তেওঁলোকৰ উন্নয়ন হওক তেওঁলোকৰ সকলো ক্ষেত্ৰত ভাল হওক কিন্তু ব্যৱস্থা যাতে অতি যুক্তিৰে হ'ব লাগিব এনেকুৱা নহয় যে তাতে ব্ৰহ্মপুত্ৰতে আপুনি থাকক আৰু তাতে আপুনি শিক্ষা দীক্ষা লওক এইটো কেতিয়াও সম্ভৱ নহয় থেংক ইউ ক'ব মজিবৰ ক'ব নেকি মাননীয় অধ্যক্ষ মহোদয় আমাৰ মাননীয় সদস্য আমিনুল ইছলাম ডাঙৰীয়া ছিনিয়ৰ তেখেতে যিটো বিল আনিব খুজি আছে দা আসাম চৰ চাপৰি লেণ্ড ৰেগুলেশ্যন বিল 2023 এই বিলটো যদি আমাৰ এই সদনত গুৰুত্ব সহকাৰে লয় আৰু যদি এই বিলটো পাছ কৰাত সকলোৱে সহযোগ কৰে মই ভাবোঁ যে অসমৰ এটা ডাঙৰ যি সমস্যা যি এটা আন্দোলন যি আপোনাৰ ব্লেম যিটো আপোনাৰ 70 বছৰে এটা জাতিৰ ওপৰত থাকিলে এই ব্লেমটো নোহোৱা হৈ যাব আজিৰ পৰা ভাৰত স্বাধীন হোৱাৰ পিছৰে পৰাই বহু মানুহ কিন্তু আপোনাৰ চৰ চাপৰি অঞ্চলত বসবাস কৰে আমাৰ এজন মাননীয় সদস্য বৰচলা সমষ্টিৰ বিধায়ক তেখেতে কৈছে যে চৰচাপুৰিত থকা মানুহখিনিৰ মাটি আপোনাৰ হেৰিত আছে আপোনাৰ হাইলেণ্ডত আছে বা চৰৰ বাহিৰত জেগাখিনিত মানে মাটি আছে বুলি কৈছে কথাটো একেবাৰে শুদ্ধ নহয় চৰচাপুৰিত মই তেখেতৰ সমষ্টি আৰু মোৰ সমষ্টি একেলগে তেখেতৰ সমষ্টিৰ বৰ্ডাৰ আৰু মোৰ সমষ্টি একেলগে আছে সেইকাৰণে মই কথাটো ক'ব খুজিছোঁ হ'ব পাৰে 2-4-5 জনৰ হয়তো মাটি থাকিব পাৰে কিন্তু এনেকুৱা নহয় যে চৰচাপুৰিত বসবাস কৰা 80% মানুহৰ মাটি বীৰ অঞ্চলত আছে তেনেকুৱা কথাটো সদ্য নহয় আৰু ব্ৰহ্মপুত্ৰ নদীৰ গৰাখনে পৰিব বুলিয়ে যে চৰচাপুৰিত থকা মানুহখিনি তাৰ পৰা উঠাই দিব লাগিব উঠাই লৈ যাব ক'ত লৈ যোৱাৰ জাগা নাই এই মানুহখিনি পাৰ্মানেণ্ট চলুচন যিটো আজিৰ পৰা আপোনাৰ আগতে বহু চৰকাৰ গ'ল আৰু নাম লোৱাৰ লগে লগে হয়তো বেয়াও পাব কংগ্ৰেছ চৰকাৰ গ'ল কংগ্ৰেছো এই কামখিনি কৰি গ'ল মাননীয় অধ্যক্ষ মহোদয় মাননীয় আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আমাৰ কৈ সদায় কৈ থাকে যে আমাৰ এই মাইনৰিটি অঞ্চলৰ মানে পাৰ্মানেণ্ট আমি সমস্যাবিলাক দূৰ কৰি দিম যদি এই সমস্যাবোৰ বিশেষকৈ আমাৰ এই মানুহখিনিক মানে আপোনাৰ চৰত যেতিয়া নেকি নদীয়ে ভাঙে বা চৰৰ পৰা বেলেগ ঠাইত যাব লাগে আপোনাৰ ক'ৰবাত ওলাই গ'লে আপোনাৰ মেধি মাটি নথকাৰ কাৰণে পাট্টা নথকাৰ কাৰণে আপোনাৰ হেৰি ভোটাৰ লিষ্টত মানে নাম সেই অঞ্চলত নথকাৰ কাৰণে বাংলাদেশী বুলি আইডেণ্টিফাই কৰিব খোজে য'তে কাম কৰিব যায় গুৱাহাটীত ইভেন গুৱাহাটীৰ ওচৰতে আজি দৰং আৰু গুৱাহাটী বেছি দূৰ নহয় যদি মোৰ দলগাঁও সমষ্টিৰ পৰা বা নগাঁও সমষ্টিৰ পৰা মানুহ গুৱাহাটীত কাম কৰিব আহে সেই ৰঙীয়ালা টুপিয়ালা দেখা পোৱাৰ লগে লগে কিছুমানে আপোনাৰ বাংলাদেশী বুলি আইডেণ্টিফাই কৰি দিয়ে যদি আমিনুল চাহাবে যিটো বিল আনিছে ইমান ধুনীয়াকৈ কথাটো উল্লেখ কৰিছে যে চৰত বসবাস কৰা মানুহখিনি যদি কেতিয়াবা ডিছপ্লেচ হৈ যায় যদি নদীৰ গৰাখনে ফ্লাডৰ গৰাখনত যদি পৰে তেতিয়া তেখেতসকলক এটা আপোনাৰ কি চাৰ্টিফিকেট ইছ্যু কৰিব লাগে গভৰ্ণমেণ্টে যদি বিগত আগৰ গভৰ্ণমেণ্টে এই চাৰ্টিফিকেট ডিছপ্লেচমেণ্ট হোৱা চাৰ্টিফিকেট ইছ্যু কৰিলেহেঁতেন তেতিয়াহ'লে হয়তো আজি আমাৰ এই মানুহখিনিক মানুহে বিদেশী বুলি ক'ব সুযোগ নাপালেহেঁতেন এই সুযোগটো কিন্তু আগৰ চৰকাৰে দি থৈ গৈছে মাননীয় অধ্যক্ষ মহোদয় যদি এই ডিছপ্লেচমেণ্ট কৰা চাৰ্টিফিকেটটো এতিয়াৰ পৰা ইছ্যু কৰা যায় নেক্সট জেনেৰেশ্যনৰ কাৰণে এটা আপোনাৰ এটা সম্বল হৈ যাব যে এই মানুহখিনি আচলতে বাংলাদেশী নহয় এই মানুহখিনি অমুক চৰত বসবাস কৰিছিলে এই মানুহখিনি অমুক চৰত আছিলে গতিকে ইয়াৰ পৰা হয়তো নদীৰ গৰাখনত পৰি আজি ইয়াত বসবাস কৰিছে এই মানুহখিনি আইডেণ্টিফাই কৰি আপোনাৰ চাৰ্কল ৱাইজত আপোনাৰ সেই জেগা ৱাইজত হয়তো 1-2 কঠাকৈ মাটি যদি পাৰ্মানেণ্টলি দি দিয়া যায় তেতিয়াহ'লে এই যিটো নেকি লেণ্ডলেছ ভূমিলেছ অমুকলেছ এইবিলাক কমচে কম সমস্যাবিলাক দূৰ হ'ব মাননীয় অধ্যক্ষ মহোদয় আৰু এটা কথা
মাননে আমার মুখ্যমন্ত্রী ডাঙরে মাঝে মাঝে কই থাকে যে চরর মাটি 1000 বিঘা 2000 বিঘা মাটি মাতাব্বর দখল করি আছে আর ময়ো দুই তিনটা চরর মানে মুরু সমষ্টিত আছে তেনে কারণে আগতে আসিলে কি জানি হয়তো আজি পুরা 20 বছর 50 বছর আগতে হও পারে কিন্তু আজি 10 15 20 বছর তেনে কা মাটি 1000 বিঘা মাটি থাকা মানুষ ময় চরর অঞ্চল দেখা নাই কোনো মানুষের মাটি 10 বিঘা 5 বিঘার উপর নাই কিন্তু ল্যান্ড পলিসি বটে যিখিনি হয় যিখিনি প্রাপ্য এজন ব্যক্তিয়ে সেইখিনি যদি আপনার ল্যান্ড যদি দিয়া যায় তেতিয়া হলে মই ভাবিম যে মাইনরিটি অঞ্চলৰ মাইনরিটি মানুহৰ এটা ডাঙৰ সমস্যা এই বদনাম চিৰদিনৰ কাৰণে এই চৰকাৰৰ দিনত কমছে কম মুচি যাব গতিকে মাননীয় অধ্যক্ষ মহোদয় যিটো বিল আনিছে এই বিলটো যদি গ্ৰহণ কৰে তেতিয়া হলে মই ভাবিম মাইনরিটি অঞ্চলৰ মাইনরিটি মানুহৰ যি সমস্যা এই সমস্যা চিৰদিনৰ কাৰণে এই চৰকাৰৰ মানে জৰিয়তে শেষ হ'ব বুলি মই আশা ৰাখিছো ধন্যবাদ ধন্যবাদ দীপায়ন কব লাইন আপনার সম্মুখত রাখব বিচাৰিছো আমি প্রথমে বলতে চাই যে এই বিলটি যেটি উপস্থাপন হয়েছে এই বিলটি আমার সন্দেহ হচ্ছে আরেকজন সদস্য আমার আশরাফুল ভাই উনিও বলেছেন এই বিল সম্বন্ধে যে কোনো একটা জায়গায় লাগছে যেন আমরা একটা রাজনৈতিক দল হয়ে বিশেষ কোনো সম্প্রদায়ের জন্য আমরা কথা বলছি আমার একটা সন্দেহ হচ্ছে তাই আমার প্রথম অনুরোধ থাকবে যে আমরা যে বিল উপস্থাপন করব সেটা আসাম রাজ্যের সর্বস্তরে সকলের জন্য চিন্তা করে যাতে বিলটা উপস্থাপন করা হয় আর এই বিলটা যাতে বিবেচনা করা হয় আমরা লক্ষ্য করেছি আমি একটি এক্সাম্পল এখানে আমার বিধানসভা সমষ্টি শিলচরের কথা উল্লেখ করতে চাই যে আমার বিধানসভা সমষ্টিতে অনেক ট্যানেন্টরা রয়েছেন যারা আমরা লক্ষ্য করেছি যে বছরের পর বছর লিজ নিয়ে অর্থাৎ আখড়ার জায়গা সেবার থেকে লিজ নিয়ে ওনারা 50 বছর 60 বছর থেকে বসবাস করছেন কিন্তু তাদের যে সমস্যা তাদের সমস্যা জন্য সরকার চিন্তা করে ইতিমধ্যে তাদেরকে যেহেতু দেয়ার পার্মানেন্ট হাউস বানিয়ে তারা বসবাস করছেন অনেক বছর থেকে তো দেয়ার নট এভিক্টেবল এস পার আসাম নন এগ্রিকালচার আরবান এরিয়াস টেনেন্ট অ্যাক্ট 1955 তার জন্য গভর্নমেন্ট একটা স্টেপ নিয়েছে যে গভর্নমেন্ট হ্যাড টেকেন এ স্টেপ টু রেকর্ড আরবান টেনেন্ট ডিটেলস ইন দি রিমার্ক সেকশন অফ চিট্টা কিন্তু তাদের জমাবন্দিতে নাম আসেনি তাই জমাবন্দিতে নাম না আসার জন্য তারা কোনো লোন নিতে পারছেন না এই যে লোন নিয়ে তারা এই জায়গাতে তারা পার্মানেন্ট বসবাস করবেন বা পার্মানেন্ট জায়গা বাড়ি বানাবেন তার জন্য সেটা সুবিধা হচ্ছে না তাই এই তাদের কথা অন্তত পক্ষে চিন্তা করে এই বিলে আনা উচিত ছিল তো আমার মনে হয় যে এই বিল অনেক বিবেচনা করার প্রয়োজন রয়েছে আর আমি সরকারের দৃষ্টি আকর্ষণ করতে চাই আমি যে কথাটা উল্লেখ করলাম যে সেবায়ত থেকে নেওয়া যাদের লিজ এই লিজটা অনেক সময় কি হয় তাদের নাম ট্রান্সফার বা রিনিউ করার সময় এই সেবায়তরা অনেকেই অ্যাডভান্টেজ নিয়ে থাকেন অনেক টাকার বিনিময়ে তাদেরকে এই লিজ বা রিনিউয়াল করতে হচ্ছে তো এইসব বিবেচনা করা দরকার চর এরিয়ার যে ব্যাপারগুলো বলা হয়েছে এখানে আমরা লক্ষ্য করেছি যে চর এরিয়াতে যে বসবাস করছেন হ্যাঁ তাদের ঘর হবে সরকার তাদেরকে বসবাসের জায়গা বের করে দেবে সেটা সত্যি কিন্তু আমার মনে হয় যে চরান চর এরিয়াতে যে জায়গাগুলো রয়েছে সেখানে আমরা যখন কৃষির কাজ করছি সরকার সেভাবে চিন্তা করুক যে কৃষিকাজ করার জন্য এই যে জায়গা এই জায়গাকে আমরা লিজ দিতে পারি কিন্তু সরকার তাদেরকে বসবাস করার জায়গা এখানে না দিয়ে কারণ চরাঞ্চলে আমরা লক্ষ্য করে থাকি যে বন্যা আসার সাথে সাথে জল আসে আমার মাননীয় আরেকজন বিধায়ক এখানে বলেছেন যে এটা পার্মানেন্ট কোনো সলিউশন না এখানে আমরা বসবাস করতে পারবো না অনেকেরই চরাঞ্চলে জায়গা থাকার পর আমরা লক্ষ্য করেছি আরো বিভিন্নভাবে তাদের অন্য জায়গায় জায়গা রয়েছে কারণ জায়গা তার জন্য রয়েছে যে বছর পর বছর যখন ফ্লাড আসে তখন তাদেরকে এখান থেকে সরে গিয়ে অন্য জায়গায় যেতে হয়
তাই এই চর অঞ্চলের জায়গাকে যারা বসবাস করছেন তাদেরকে সরকার এইভাবে যদি চিন্তা করে যে তাদের জন্য ফোর স্টোরি ফাইভ স্টোরি বিল্ডিং বানিয়ে তাদেরকে শিফট করে এই জায়গা যদি আমরা কৃষি ব্যবস্থা করতে পারি তার জন্য ভালো হবে, তাই এই বিলকে বিশেষ করে বিবেচনা করা দরকার বলে আমি অন্তত পক্ষে মনে করি। অনারেবল মিনিস্টার। আচ্ছা স্যার, মন্ত্রীয়ে কোয়ার আগতে যেহেতু যিকিটা প্রশ্ন দুটিমান আহিছে মই একটু রিপ্লাই ইন্ট্রোডিউসার মই একটু ক্লিয়ারিফিকেশন দিয়ার পিছত মন্ত্রী কলে ভালো নাকি দুই তিনটা কোয়েশ্চন আহিছে বিল যেহেতু মই একটু উত্থাপন করে লবিলটো ইয়াত মাননীয় সদস্য গণেশ লিম্বু ডাঙরিয়াই কেটামান গুরুত্বপূর্ণ কথা কৈছে, তেখেতের কেটামান কথা কিন্তু হসা প্রেকটিক্যাল ফিল্ডর কিছু কথা তেখেত জানেও যে তাতে সর অঞ্চলত প্রায় সাত আট মাহ পানির তলত থাকে, বাকি কেটামান দিন তাত শুকান থাকে। আর তেখেতে একটা কথা কৈছে যে এই মানুষখিনিক তাত যদি সংস্থাপন দিবলে বাধ্য করা হয় তার মানে যত প্রাকৃতিক প্রতিকূল পরিবেশের লগত মানুষখিনি যুঁজি পেলাই তাত থাকিবলে বাধ্য করাতকে এটো উচিত হব জানো। আমিও বিচাৰো যে মানুষখিনিক যদি বিকল্প ভাল ওখ ঠাইত যদি তেওঁলোকক সংস্থাপন দিব পৰা যায় বহুত ভাল কথা, কিন্তু আমি যেহেতু দেখা পাই আছো যে চৰকাৰী ভূমি বাহিৰত নাই, ভিজিআৰত দিব নোৱাৰে, পিজিআৰত দিব নোৱাৰে, ফৰেষ্ট লেণ্ডত দিব নোৱাৰে, কোনো ইণ্ডাষ্ট্ৰিয়েল লেণ্ডত দিব নোৱাৰে, গতিকে এই কেই লাখ ভূমিহীন লোকক মাটি চৰকাৰে পাব কত দিবলৈ, গতিকে আমি ভাবিছিলো যে চৰচাপৰিত যদি তেওঁলোকে সহাৱস্থান কৰি থাকিব পাৰে গতিকে তাত অন্তত দিলে তেওঁলোকে বহুত ওখ ভিত্তি যিসকলে চহৰত যায় আপোনালোকে জানে যিসকলে তাত থাকিছিল বহুত ওখ ভিত্তি দশ পোন্ধৰ ফুট ওখ ভেটি বনাই লয় যাতে পানীৰ সময়ত তেওঁলোক থাকিব পৰাকৈ তেওঁলোকে এলাৰ্টমেণ্ট প্লেন নিশ্চয় এইটো বনাই ল'ব। গতিকে আৰু দ্বিতীয় কথাটো হ'ল তেখেতে কৈছে যে এটা ব্লকত তেৰশ আশী ভোটাৰ আৰু এটা ব্লকত এই চাৰ্কুলত তেইছশ ভোটাৰ, এই ভোটাৰখিনি শোণিতপুৰৰ তেখেতৰ সমষ্টিৰ সংলগ্ন, শোণিতপুৰৰ ভোটাৰখিনি ভোটাৰ জোৰে নহ'ব, যিসকলে তাত ভোটাৰ নাই ইফালে ভোট আছে সেই তেওঁলোকো ভোটাৰ, গতিকে তেখেতে কাউণ্ট কৰি আছে যিখিনি শোণিতপুৰৰ তেখেতৰ সমষ্টিৰ ভোটাৰ, গতিকে তাত যিহেতু ঢিং ৰূপহী বটলজাবাদ চামগুৰি বিভিন্ন সমষ্টিৰ ভোটাৰ আছে গতিকে নিজৰ সমষ্টিৰ ভোটখিনি কাউণ্ট কৰিলে নহ'ব, সকলোকে আমি সমানে চাব লাগিব। আৰু তাৰপিছত আৰু এটা কথা আহিছে যে আমাৰ দীপায়ন চক্ৰৱৰ্তী মাননীয় সদস্য ডাঙৰীয়া এটা কথা কৈছে যে এই বিলখন কোনো এটা জনগোষ্ঠীক টাৰ্গেট কৰি অনা হৈছে, তেখেতে হয়তো বিলখন পঢ়ি চোৱা নাই, কতো কোনো জনগোষ্ঠীৰ কথা কোৱা নাই, আৰু ইয়াত ক্ৰাইটেৰিয়া দিয়া হৈছে লেণ্ডলেছ ইৰোজন এফেক্টেড মাৰ্জিনেল ফাৰ্মাৰ, যিকোনো জনগোষ্ঠীৰ অসমৰ যিকোনো জিলাৰ যিসকল লেণ্ডলেছ ভূমিহীন বা ইৰোজন এফেক্টেড তেওঁলোকক যদি বিকল্প জেগা নাই চৰ্চা কৰি দিব পৰা যাব, আৰু ইয়াত কোনো কমিউনিটিক টার্গেট করা নাই, এটো তেখেতে হয়তো ভিলকন পড়ি চালে তেওঁলোকে অভিযুক্ত নকরিল হয়, মই তেখেতক অনুরোধ করেছো পড়ি সব গোটেইখিনি তার সকল জনগোষ্ঠীর কারণে খোলা আছে, গতিকে এই কথাখিনি মই ক্লিয়ার করে দিতে চাই। মন্ত্রী একটু অনারেবল মিনিস্টার। ধন্যবাদ। মাননীয় এআইজেডৰ বিধায়ক দলৰ উপপতি আমিনুল ইসলাম জ্যেষ্ঠ সদনত তেওঁ ব্যক্তিগত সদস্য বিধায়ক আসাম চৰচাপৰি লেণ্ড রেগুলেশন বিল 2023 সন্দৰ্ভত তেখেতে বিস্তৃত ব্যাখ্যা দিছে সুন্দৰকৈ, আৰু লগত আমাৰ আটাইকেইজন সন্মানীয় বিধায়কে অংশগ্ৰহণ কৰাৰ বাবে মই আন্তৰিক ধন্যবাদ জনাইছোঁ। আৰু বিলখনৰ সন্দৰ্ভত কিয় আনিছে এই সন্দৰ্ভত অতি গুৰুত্ব বুজি তেখেতে সুন্দৰকৈ ব্যাখ্যা কৰিছে, আৰু আমাৰ চৰকাৰেও এই সমস্যাটো গুৰুত্ব বুজিয়েই 2019 লেণ্ড পলিচিখন আনিছে। এই চৰচাপৰি হওক, খিলঞ্জীয়া মানুহক ভূমি অধিকাৰ দিয়া এই চৰকাৰ অহাৰ আৰম্ভণিতেই এই সিদ্ধান্ত লৈছিলে, আৰু এতিয়া এইখন চৰকাৰেও বৰ্তমান আজি আপোনালোকে নিশ্চয় জানি ভাল পাব যে আমি মিছন বসুন্ধৰা ফাৰ্ষ্ট পেজত আমি প্ৰায় 3 লাখৰ ওপৰৰ আমি মানুহক পট্টা দিছোঁ, আৰু আজি ফেজ টু যিটো আমাৰ এতিয়া মিছন বসুন্ধৰাত প্ৰায় 12 লাখ এপ্লিকেশ্যন আহিছে, আৰু 12 লাখৰ ভিতৰত প্ৰায় 10 লাখেই ফাৰ্ষ্ট লেণ্ডত থকা তেওঁলোক লেণ্ডলেছ পতা নাই পতাহীন, তেওঁলোকক আমি এইখিনি ডিছপ'জ কৰিব লাগে। আমি এতিয়া গভৰ্ণমেণ্টে আজি লাষ্ট ডেট এই মিছন বসুন্ধৰা ফেজ টুৰ, গতিকেলৈ চৰকাৰখনৰ চৰচাপৰি বিশেষকৈ চৰ চাপৰি বুলি ক'লে আমাৰ পাৰ্মানেণ্ট চৰ আৰু টেম্পৰি চৰ দুটা চৰে আছে, গতিকেলৈ যিবিলাক পাৰ্মানেণ্ট চৰ ইয়াক আমি মিছন বসুন্ধৰাটো আমি কেডেষ্ট্ৰিয়েল ভিলেজলৈ কনভাৰ্ট কৰা, ছাৰ্ভে কৰা এটা ব্যৱস্থাও হৈছে,
গতিকে মাননীয় সদস্যজনক মই কব বিচাৰো আমাৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যি সবকা সাথ সবকা বিকাশ সবকা বিশ্বাস আৰু সবকা প্ৰয়াস নীতিৰে অসমৰ উন্নয়নৰ কামত প্ৰতিশ্ৰুতিবদ্ধ আৰু ভূমি এনেকুৱা এবিধ ঈশ্বৰৰ দান যিটো আমি টানি পিনি বহলো কৰিব নোৱাৰো আমি ঠেকো কৰিব নোৱাৰো ই স্থিৰ আমি সকলোৱে জানো বৰ্তমান অৱস্থাত জনসংখ্যাৰ যি বৃদ্ধি উদ্যোগীকৰণ আৰু উন্নয়নমূলক কামৰ চাই মাটিৰ ক্ষেত্ৰত আমি খুব সাৱধান হোৱাটো প্ৰয়োজন আছে গতিকে এই উন্নয়নমুখী কাম কাজবিলাক কৰিবৰ কাৰণেই ভূমিৰ চাহিদা অতি গুৰুত্বপূৰ্ণ হিচাপে থিয় দিছে কিন্তু আমি এই ভূমি পৰিমাণ বৃদ্ধি কৰিব যিহেতু নোৱাৰো ইয়াক সুচাৰুৰূপে পৰিচালনা কৰাটো আমাৰ প্ৰত্যেকৰ দায়িত্ব আছে আৰু সেই দায়িত্ব বুজিয়ে চৰকাৰে 2019 এখন পলিচি আনিছে য'ত পলিচিত এক নম্বৰ 11 আৰু 12ত সুন্দৰকৈ লিখা আছে কথাখিনি আপুনি যদি ভালকৈ লাইন পলিচিখন চাই তাতেই খিলঞ্জীয়া মানুহক বা যি ভাৰতীয় মানুহ তেওঁক আমি গাঁৱত হ'লে এবিঘা ঘৰ ভেটিৰ কাৰণে আৰু 7 বিঘা খেতিৰ কাৰণে চহৰত হ'লে গুৱাহাটীত একঠা 5 লোচা আৰু বাকী চহৰবিলাকত একঠা 10 লোচা দিয়াৰ ভূমিহীনক এইটো নিয়ম আৰু সেই নিয়মত আমাৰ চৰকাৰে ইতিমধ্যে ভূমি প্ৰদান কৰি আহিছে এটা গতানুগতিক প্ৰক্ৰিয়াৰ মাজেদি আৰু ইয়াত অধিক ত্বৰান্বিত কৰি ক্ষিপ্ৰ কাৰ্যকৰী ব্যৱস্থাৰ কাৰণে এই মিছন বসুন্ধৰা জৰিয়তে চৰকাৰে প্ৰয়াস কৰিছে আৰু আমাৰ বিষয়া কৰ্মচাৰীসকলেও দিনে ৰাতিয়ে লাগি ইয়াক কৃতকাৰ্য কৰিবৰ কাৰণে চেষ্টা কৰি আহিছে মই সেইকাৰণে কৈছোঁ যে এই স্থায়ী চৰ অঞ্চলত ভূমিনীতি অনুসৰি প্ৰাপ্য ভূমিহীন খিলঞ্জীয়াৰ সৈতে ভূমি বসতি কৰা হ'ব ইয়াৰ বাবে চৰ অঞ্চলত এনে বসতিৰ পূৰ্বে পৰ্যায়ক্ৰমে চৰ অঞ্চলৰ কেডাষ্ট্ৰেল জৰীপ অধিকাৰৰ ব্যৱস্থা আছে আমি সেইকাৰণেই কৈছোঁ যে চৰ চাপৰিবিলাক বৰ্তমান যি মানে ইক'লজিকেল যিটো বেলেঞ্চৰ কথা আহি আছে আমি ফৰেষ্ট ভিলেজ হওক VGR PGR এইখিনি আমাৰ সুপ্ৰিম কোৰ্টৰ নিৰ্দেশ আছে আমি ইয়াত ঘপকৈ আমি হাত দিব নোৱাৰোঁ কিন্তু আমি এই লেণ্ড পলিচিত এবাৰ VGR PGRও আমাৰ বিশেষ যিটো মাননীয় বিধায়কজনে কৈছে যে যাক ইৰোচন এফেক্টেড আৰু কোনোবা চৰকাৰৰ দিনত যদি MNP পতা পাইছিলে তেওঁলোকক এই VGR PGRটো মাটি এবিঘাকৈ থাকিবৰ কাৰণে ঘৰ ভেটি দিয়া হ'ব এই পলিচিত আবেদন তেনেকুৱা ধৰণৰ আবেদন এইবাৰ বহুত আহিছে আপোনালোকে যদি ভালকৈ চাই অনলাইনত মিছন বসুন্ধৰা পেজত এনেধৰণৰ সুবিধা আছেই মই সেইকাৰণে কৈছোঁ যে এই লাইন এইখন পলিচিত ধুনীয়াকৈ তেখেতে উল্লেখ কৰা প্ৰতিটো কথাই ইয়াতে সন্নিৱিষ্ট হৈ আছে এই 2019 পলিচিৰে গতিকে আকৌ এখন লেণ্ড পলিচি ঘপকৈ আমি অনাটো আমি পক্ষপাতি নহয় সেইখনকে আমি ভালধৰণে কাৰ্যকৰী কৰিলে আৰু লেণ্ড গ্ৰেভিঙৰ কথাটো আহিছে লেণ্ড গ্ৰেভিঙৰ এখন এক্ট আছে 2010 এই এক্টখনেও অলপ আমি কঠোৰ হ'লে ইয়াত আমি এই এক্টখনৰ জৰিয়তে আমাৰ যিসকল ইতিমধ্যে সন্মানীয় বিধায়ক এজনে ইতিমধ্যে উল্লেখ কৰিছেই যে মটবৰি দালাল এইসকলক আমি কোনো কাৰণতে আমি চৰকাৰে এইসকলক প্ৰশ্ৰয় দিলোঁ দালাল উচ্ছেদ হ'বই এখন চৰকাৰৰ দিনত মটবৰিক দায়িত্ব হ'বই সেইকাৰণে চৰকাৰে দায়িত্ব লোৱাৰ পাছতেই আমি একেদিনাই 700 ওপৰত আমি গ্ৰেপ্তাৰ কৰা হৈছে জেললৈ প্ৰেৰণ কৰা হৈছে গতিকে এই দুখীয়া দৰিদ্ৰ মানুহখিনি বাতি কাঢ়ি লোৱা তেওঁলোকে বিভিন্ন চক্ৰান্ত কৰি হস্তান্তৰ কৰিবলৈ বিচৰা এইটো চৰকাৰে সহ্য নকৰে ইতিমধ্যে আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে ইতিমধ্যে এই কথাটো বাৰে বাৰে কৈ আছে ৰিপিটলি আৰু ইয়াৰ জিলা উপায়ুক্ত চাৰ্কুল অফিচাৰ সকলোকে মাতিও বিভিন্ন কনফাৰেঞ্চত কথাখিনি ষ্ট্ৰিক হ'বৰ কাৰণে কৈ অহা হৈছে গতিকে সেইখনৰ আইন আছে সেইখিনিতো আমি যথেষ্ট আমি
সেই সর সাপরি হক অন্যান্য খিলঞ্জীয়া মানুহক আমি সংস্থাপন দিব পাৰো শাখা দিব পাৰো সেই উদ্দেশ্যে এখন সরকারে কাম করে আছে গতিকে লৈ মই ভাবো 2019 ল্যান্ড পলিসি ফেজ ওয়ান সেকশন ইলেভেন আর ওয়ান অর টুয়েলভ এই দুইটা আর ল্যান্ড গ্রেভিং অ্যাক্ট 2010 আর রিহেবিলেশন পলিসি এটা আছে রিহেবিলেশন পলিসিটো আপনাদের যদি চাই ইয়াতে সর সাপরি গড়া খহনিয়া ইরোশন এফেক্টেড সেই সকলের কারণে এখন আমার রিহেবিলেশন পলিসি আছে এই পলিসি মতেও আমি তেওঁলোকক বিভিন্ন ধরনের সকাহ দিয়া সরকারের আইন আছে প্রথম শ্রেণী দ্বিতীয় শ্রেণী তৃতীয় শ্রেণী এনে ধরনের ভাগ করা আছে নদী খহনিয়া শ্রেণীভুক্ত হোক যুর পরিয়ালে খহনিয়ার বাবে নিজের সকল ভূমি গৃহ আর কৃষিভূমি হেরাইছে তেওঁলোকক ক্লাস ওয়ান শ্রেণী রাখা হয়েছে দ্বিতীয় শ্রেণীত যুর পরিয়ালে নিজের ঘর ভূমি হেরাইছে আর কৃষিভূমি হেরাইছে তেওঁলোক সেকেন্ড শ্রেণী আর তৃতীয় শ্রেণী হয়েছে যা পরিয়ালে নিজের সকল কৃষিভূমি হেরাইছে কিন্তু ঘর ভূমি আছে খেতি নাই তৃতীয় শ্রেণী এনে ধরনের এই শ্রেণী সমূহের কারণে নদীর খহনিয়ার বাবে ভূমিহীন আর গৃহহীন হয়ে পড়ছে যখন পরিয়াল এনে ধরনের অবস্থা আছে গতি এই সকলের কারণে সরকারের যে রিহেবিলেশন পলিসি এই পলিসিত নিশ্চয় ইয়াত উল্লেখ আছে 5 লাখ টাকা প্রতি বিঘা বা মান্ডলিক জার্নাল ভ্যালুর উপর ডিপেন্ড করে দিয়া হয় আর কেবল ঘর বনাবর কারণে 1.5 লাখ টাকা এনেকুয়া ধরনের এখন পলিসি আছে মন্ত্রী মহোদয় রিহেবিলিটেশন পলিসিটো কিমান ইমপ্লিমেন্ট করেছে হেতু অলপ কই দিব পলিসিটো আছে পলিসি আছে পলিসিটো আছে প্লিজ ইমপ্লিমেন্টেশন জুরু ইমপ্লিমেন্টেশন প্লিজ রিপ্লাই টু ডব্লিউ ডি ইমপ্লিমেন্ট কইব লাগিব ইমপ্লিমেন্ট করবর কারণে প্রপোজাল আহিব লাগিব ডিসি পড়া ডিসির পড়া প্রপোজাল আহার পাছত তাত সার্ভে হই আমার গভর্নমেন্টলে আহিব লাগিব তারপর আমি এই আমার যখন বোর্ড আছে ইয়াত ইয়াত এপ্রুভ আহিব এই প্রপোজাল অফিসার খিনিয়ে নিদিরে তার কারণে আপনার ডাইরেকশন লাগিব হয় সেখানি আমি করব লাগিব আমি সকলে বিনি করব লাগিব কারণ যত যত গড়াখনিয়া ইরোশন এফেক্টেড হয়ে আছে সেবিলাক ডিটেইল সার্ভিয়া করে তেওঁলোকৰ পলিসি এইবিলাক আমি গভর্নমেন্টৰ ইনস্ট্রাকশন আছেই আমি যেনেকে এফেকশন কৰিবৰ কাৰণে সরকারি ভূমি আমার এম্পাৱাৰ টু ডিস্ট্রিক্ট কৰা আছে সকলোখিনি পাওয়া ইলিগেশন পলিসি ইমপ্লিমেন্ট কৰিবলৈ তেওঁলোকক ইনস্ট্রাকশন দিয়া আছে গতিকে ডিসি সার্কুল অফিসার লাটমন্ডল ইয়াত যিটো ফোর্সে কাম কৰি আছে সেই ফোর্সটো আমি এক্টিভ কৰি কামখিনি আগবাঢ়ি লৈ যাব লাগিব তেতিয়া এই এনেকুৱা ধৰণৰ আমাৰ নতুনকৈ এক অহাৰ প্ৰশ্ন নুঠে গতিকে সেইখিনি কৰিবৰ কাৰণে আমি সকলোৱে চেষ্টা কৰিব লাগিব আটাইখিনিয়ে মিলি এই গড়াখহনীয়া সমস্যাটো আছে চৰ চাপৰি সমস্যাটো আছে সেইখিনি চৰকাৰে ছিৰিয়াছলি লৈছে গতিকে এতিয়া সদ্যহতে যিখিনি আইন আছে নীতি আছে পলিচি আছে এইখিনি যদি ভালকৈ আমি ইমপ্লিমেণ্ট কৰোঁ তাতে আমাৰ সমাধানৰ সূত্ৰটো আছে গতিকে এখন পাছত এখন আইন আনি আমি আকৌ সেইখন আইন একজুট কৰিব নোৱাৰিব তেনেকুৱা ধৰণৰ কোৱাতকৈ মই ভাবিছোঁ এইখন আইন আমি সদ্যহতে এতিয়া আমি উঠাই লব লাগে আমার সন্মানীয় বিধায়কজনে এই যখন পলিসিয়ে কাম করে আছে 2019 পলিসি হোক ল্যান্ড গ্রেভিং অ্যাক্টে হোক আর রিহেবিলেশন পলিসি এই পলিসিখিনি যোগেদি আমি যদি জেলা উপায়ুক্ত সকলের লগত আমার গভর্নমেন্টের আজদামার হোক আমার আপনাদের ডিস্ট্রিক্ট থাকা ডিডিএমএ সকল বহি যদি এইবিলাক কথা আপনাদের তাতে বহে নিশ্চয় এইখিনি কথা ল্যান্ড এডভাইসারি বোর্ড আপনার এসডিএলএসি তো বহিব কথাখিনি উলিয়াব পারে ডিসি লগত এতিয়া কোন কোন ডিস্ট্রিক্টত এনেকুৱা ধৰণৰ প্ৰবলেমখিনি আহি আছে সেইখিনি আমি বহি এদিন কি আছে ভালকৈ বহি ইমপ্লিমেণ্ট কৰোঁ যাতে আমাৰ সেই চৰ চাপৰি থকা সেই জনসাধাৰণ সেই দুখীয়া দৰিদ্ৰ মানুহখিনিও সকাহ পায় তেওঁলোকৰ মাটি পায় তেওঁলোকে এইফালৰ পৰা এফালে লৈ ফুৰিবলগীয়া নহয় আৰু ঠিক তেনেধৰণে আমি এই এভেকশ্যন হ'লেও এজনে উলিয়াইছে মাননীয় সদস্যজনে আমাৰ যেনেধৰণে শোণিতপুৰ বুঢ়া চাপৰিত তাতো অভয়াৰণ্য উচ্ছেদ কৰা হওঁতে উপায়ুক্তই আগতীয়াকৈ জাননী দিয়েই বতৰটোপাতো জাননী দিছে আৰু তাত সংস্থাপিত কৰিছে বৰ্তমানলৈকে তেওঁলোকক আমি চৰকাৰে 16টা ভূমিহীন লোকক উপযুক্ত স্থানত আমি ভূমি প্ৰদান কৰিছোঁ এনেধৰণে তেওঁলোকে যি কাগজ পত্ৰ দিব লাগে মাটি পাবলৈ হ'লে চৰকাৰী আমাৰ যিখন লেণ্ড পলিচি মতে যি ডকুমেণ্ট ছাবমিট কৰিব লাগে সেই সূত্ৰত যদি তেওঁলোকে ছাবমিট কৰে পাব লেণ্ড লেণ্ড দিয়াটো আছেই নিয়ম পলিচি আছে যেতিয়া কেলৈ লেণ্ডলেছ মানুহে লেণ্ড নাপাব
আৰু যদি চৰকাৰী খাস মাটিত বহি আছে এপ্লাই কৰক লগে লগে তেওঁলোকৰ এছ ডি এল এছি বহিব ডি চি এত পাছ কৰি এইখিনি গভৰ্ণমেণ্টে য'ত গভৰ্ণমেণ্টে আহিব গভৰ্ণমেণ্ট লাগিব নহ'লে ডি চিকে এম্পাৱাৰ কৰা আছে পাৱাৰটো ডি চি এ ৰুৰেল এৰিয়াত এইবিলাক তেওঁলোকে ছেটেলমেণ্ট দিব পাৰে এইখন দিনত আৰু এতিয়া বসুন্ধৰাটো খাজানা পইচাটো কমাই দিয়া আছে য'ত 500 টকা দিব লাগে এতিয়া 100 টকা তেওঁ এবিঘাৰ মাটিত 500 টকা তেওঁলোকে ছেটেলমেণ্ট ফিজ দিব লাগে কিন্তু আমি বসুন্ধৰাত 100 টকালৈ কৈ দিছোঁ গতিকে সেইকাৰণে বহুত মাটি পতা খিলঞ্জীয়া মানুহে পাইছে নহ'লে এই ৰেভিনিউটো কেনেকৈ বাঢ়িছে আজি 14 চনৰ পৰা আপুনি এটা কুৱেশ্যনত মই উত্তৰ দিছোঁ 14 চনত 33 কোটি আছিলে এতিয়া 185 কোটি বাঢ়িছে কাৰণ মানুহে পতা পাইছে পতা পোৱাৰ কাৰণে খাজানা দিছে বহুত কিমান মানুহে এইখিনি পতা পাবলৈ সক্ষম হ'ল এই চৰকাৰ দিনত গতিকে মই ভাবোঁ যে এই আইনখন আছে আমাৰ আৰু এইখিনি ভাল ধৰণে যদি আমি ইমপ্লিমেণ্ট কৰোঁ নিশ্চয় আমাৰ যিখিনি আমি সমস্যা চিন্তা কথা চিন্তা কৰি আছোঁ এখন পলিচি এখন এক্টৰ কাৰণে আমাৰ মাননীয় জ্যেষ্ঠ বিধায়ক নিৰ্মল ইছলাম ডাঙৰী আনিছে এখন নানিলেও হ'ব গতিকেলৈ এই 2019 পলিচি লেণ্ড গ্ৰেভিন এক্ট ষ্ট্ৰং কৰিম আৰু লেণ্ড আৰু ৰিহেবিলেশ্যন পলিচিৰ বাবে যদি মানুহখিনিক আমি সকাহ দিওঁ নিশ্চয় সেই এক্টখন অনাৰ প্ৰয়োজন নাই মূল এই তিনিটাত আমি যদি অধিক গুৰুত্ব দিওঁ নিশ্চয় আমি এইখিনি সমস্যা যিখিনি আমি এতিয়ালৈকে উল্লেখ কৰিছোঁ গোটেইখিনি সমাধান হ'ব আৰু আমি সদ্যহতে চৰ চাপৰি মাটি দিয়াটো যিটো ইক'লজিকেল ব্ৰেঞ্চৰ কথা আছে ভয়াৱহভাৱে এতিয়া ক্লাইমেট চেঞ্জ হৈছে বিভিন্ন ধৰণৰ কথা আহি আছে ফৰেষ্ট লাগিবই আমাক ফৰেষ্ট ভিলেজ এইবিলাক ৰাখিবই লাগে গতিকে তাত কিন্তু তাতো খেতি কৰিবলৈ দিয়া চৰ চাপৰিত এটা আইন আছে চৰ চাপৰিত খেতি কৰা তেওঁলোকে এবছৰৰ কাৰণে টেম্পৰৰী ছেটেলমেণ্ট টেম্পৰৰী ছেটেল এটা আছে আইন আপোনালোকে জানে নিশ্চয় তেওঁলোকক খেতি কৰিবৰ কাৰণে মাটি দিয়ে চৰ চাপৰিটো সেইখন আইনো যদি আমি ইমপ্লিমেণ্ট কৰোঁ আমি যদি চিৰিয়াছ হওঁ সেইভাগেও তেওঁলোকে খেতি কৰিব পাৰিব গতিকে ছেটেলমেণ্টটো আমাৰ চৰকাৰী মাটি য'ত দখল হৈ আছে সেইখিনি এভেকশ্যন কৰি আমি ক'ত জেনুইন মানুহ আছে লেণ্ডলেছ সেইখিনি আমি অসমৰ যিকোনো ঠাইতে দিব পৰা আমাৰ পলিচি হৈছে মিছন বসুন্ধৰাই হওক আমাৰ এক্টো হৈছে এমেণ্ডমেণ্ট হৈছে বিভিন্ন পলিচি হৈছে আৰু আমি এইবাৰ 135,000 মানুহক আমি এতিয়ালৈকে দিলোঁৱেই পতাৰ আমি মিনি মিছন কৰি কেবিনেটতে আমি এখন এবাৰ প্ৰপ'জেল ছাবমিট কৰা নাই যোৱাবাৰ 1074 একেদিনাই পাছ কৰি দিছোঁ এপ্ৰুভ কৰি দিছে মাননীয় মুখ্যমন্ত্ৰীয়ে কেবিনেটত 1074 ব্যক্তিয়ে বা পৰিয়ালে একেদিনাই মাটি তেওঁলোকে ছেটেলমেণ্ট পাবলৈ সক্ষম হৈছে আমি প্ৰতি বছৰত 3টাকৈ এনেকুৱা ধৰণৰ মিছন মোডত কেবিনেটত এনেকৈ পাছ হয় গতিকে বছৰেকত 3 বা 4 মাহৰ মূৰে মূৰে কেবিনেটে এনেকৈ ধৰণে মাটিৰ ছেটেলমেণ্ট ইণ্ডিভিজুৱেলে হওক আমাৰ অৰ্গেনাইজেশ্যনৰ ক্ষেত্ৰতে হওক এনেধৰণে চৰকাৰে ভূমি সংক্ৰান্তীয় সকলো কাম সময়মতে কৰিবৰ কাৰণে ন্যায় দিবৰ কাৰণে জনসাধাৰণক সুবিধা দিবৰ কাৰণে ৰেভিনিউ ডিপাৰ্টমেণ্টে কাম কৰি আছে আৰু আপোনালোক সকলোৱে সহযোগ কৰিছে সেইকাৰণে আজি সম্ভৱ হৈছে আজি 12 লাখ এপ্লিকেশ্যন আহিছে এই মিছন বসুন্ধৰা ফেজটোত 12 লাখ মানুহৰ সমস্যা আছিলে মই কৈছোঁ মেক্সিমাম ফাৰ্ষ্ট লেনত থকাই 10 লাখ মানুহে পতা পাব আমি যদি ভালধৰণে এই মিছনত 14 নৱেম্বৰৰ ভিতৰত কামখিনি আমি মিছন মোডত কৰোঁ গতিকেলৈ আপোনালোকক মই ধন্যবাদ জনাইছোঁ এই প্ৰস্তাৱটো আনি আমি কথাখিনি ক'বলৈ মই চৰকাৰী সুবিধা দিছে আৰু মাননীয় বিধায়ক তেখেতে উপদলপতি আমিনুল ইছলাম ডাঙৰীয়া জ্যেষ্ঠ এই বিধেয়কখন আপুনি যি আনিছে এই বিধেয়কখন মই উঠাই ল'বলৈ অনুৰোধ কৰি বক্তব্য সামৰণি মাৰিছিলোঁ আমিনুল ইছলাম ডাঙৰীয়া
মানৰ অধ্যক্ষ মহোদয় সৰসাপুৰীৰ লোকসকলক তেওঁলোকৰ মাটিৰ আবণ্টন দিয়া বা সৰসাপুৰীৰ মাটিৰ জৰীপ কৰি মাটিৰ এলটমেণ্ট দিয়াৰ স্বাধীনতাৰ পিছত প্ৰথমবাৰলৈ প্ৰথম বিধেয়ক আজি সদনৰ মজিয়াত আহিছে। স্বাধীনতাৰ পিছত এই বিষয়টো লৈ কোনো বিধেয়ক চৰকাৰী পক্ষৰ পৰা হওক বিৰোধী পক্ষৰ পৰা হওক কোনোদিন নাহিল, প্ৰথমবাৰ আজি আহিছিল। আৰু এইটো ইতিমধ্যে বিভিন্নজনে এই বিষয়ত মতামতো দিছে সদস্যসকলে, কিন্তু সকলোৱে মই দেখিছোঁ শাসকীয় দলৰ হওক বিৰোধী দলৰ হওক যিকেইজনে ইয়াত পাৰ্টিচিপেট কৰিছে এটা কথাত কিন্তু কাৰো দিমত নাই যে অসমত যে কেইবা লাখ ভূমিহীন লোক আছে বা নদীৰ গৰাখহনীয়া আক্ৰান্ত লোক আছে যিসকলক সংস্থাপন দিয়াৰ প্ৰয়োজনীয়তা আছে, এইটো শাসকীয় বিৰোধী সকলো পক্ষৰ সকলোৱে কিন্তু এই কথাটো মানি লৈ আজি আলোচনা কৰিছে যে তেওঁলোকক সংস্থাপন দিয়াৰ প্ৰয়োজনীয়তা আছে। আৰু এই বিষয়টোত আৰু ইতিমধ্যে আমাৰ মন্ত্ৰী মহোদয়েও যিটো কথা কৈছে যে আজিৰ দিনলৈকে প্ৰায় 12 লাখ মানুহে বসুন্ধৰাটোত এপ্লাই কৰিছে, তাৰ মানে 12 লাখ সিফালে আছেই যিসকল বিভিন্ন ভূমিহীন বুলি, আৰু বহুতে এপ্লাই কৰাও হয়তো নাই আজিলৈকে। কিন্তু কথাটো হ'ল সৰসাপুৰী লোকসকলক বসুন্ধৰা টুৰ পৰা বাদ কৰি ৰখা হৈছিল। এই কথাটো মন্ত্ৰী মহোদয়ে জানে যে বসুন্ধৰা টুৰ যেতিয়া নটিফিকেশ্যন দিয়া হৈছিল মুখ্যমন্ত্ৰীয়ে এনাউন্স কৰিছিল এই সৰসাপুৰীত যে 25 লাখ মানুহ আছে তাৰ ভিতৰত হয়তো 2-4 লাখ ভূমি থকা মানুহো থাকিব পাৰে য'ত যিসকলৰ বাহিৰত ভূমি আছে, আৰু বাকী যিসকলৰ ভূমি নাই তেওঁলোকক কিন্তু মুখ্যমন্ত্ৰীয়ে এনাউন্সমেণ্টতে কৈছিল তেওঁলোক বসুন্ধৰা টুত এপ্লাই কৰিব নোৱাৰে একচেপ্ট মাজুলী আৰু লখিমপুৰৰ কিবা এটা চৰ কৈছিলে মানে পাৰ্মানেণ্ট ষ্ট্ৰাকচাৰৰ মাজুলী আৰু সেই লখিমপুৰৰ চৰৰ বাহিৰে বাকী সৰসাপুৰীবিলাক বসুন্ধৰা টুত এপ্লাই কৰিব নোৱাৰে, এইটো কিন্তু বাদ পেলাই ৰখা হৈছিল। আৰু যি কাৰণে বিলটো আনিব লগা হ'ল যিটো কথা মন্ত্ৰী মহোদয়ে কৈছে যিহেতু বসুন্ধৰা টুত এনেকে এপ্লাই কৰা হৈছে আমি পলিচিবিলাক লৈছো গতিকে আৰু এটা বিলৰ দৰকাৰ নাই, যিহেতু বসুন্ধৰা টুত সেইখিনি বাদ দিয়া হৈছে এই 25 লাখ মানুহক গতিকে আমি বিলটো আনিব লগা হ'ল। আৰু এই ক্ষেত্ৰত ৰিহেবিলেশ্যন পলিচিৰ যিটো কথা কৈছে মন্ত্ৰী মহোদয়ে এটা ভাল কথা কৈছে যে তাৰ জৰিয়তে যিমান ভূমিহীন বা গৰাখহনীয়া আক্ৰান্ত লোক আছে তেওঁলোকক সংস্থাপন দিব পৰা যায় বা দিয়াৰ চৰকাৰৰ সদিচ্ছা আছে, কিন্তু সেই চাৰ্কুল অফিচাৰ বা DC বা অফিচাৰসকলে ভূমিহীন লোকসকলৰ এপ্লিকেশ্যনেই নলয়, মানে তেওঁলোকে যদি এপ্লাই কৰে যে আমি ভূমিহীন লোক বা গৰাখহনীয়া আক্ৰান্ত লোক যিসকলৰ নদীয়ে 30-40-50 বছৰ আগত নদীয়ে মাটি লৈ গৈ তেওঁলোকৰ দলিল হাতত আছে, বহুতৰ 10-15-5-6 বিঘা মাটি আছিল, 1 লোচা মাটিও নাই কিন্তু কাগজটো হাতত আছে, এই কাগজটো লৈ যায় চাৰ্কুল অফিচত মোৰ নামত 10 বিঘা মাটি আছিল নদীয়ে লৈ গ'ল এই দলিল আছে নলয় কইবিলাকৰ কাম নাই দলিলৰ, মাটি যেতিয়া গ'ল এই দলিলৰ কাম নাই, ভূমিহীন বুলি চাৰ্টিফিকেট দিয়ক এপ্লিকেশ্যনখন একচেপ্ট নকৰে, গতিকে য'ত এপ্লিকেশ্যনে ৰিচিভ নকৰে তেওঁলোকে গতিকে তেওঁলোকে ৰিহেবিলেশ্যন পলিচিত আকৌ ক'ত প্ৰপ'জেল দিব ক'ত কেনেকৈ পাব, গতিকে আমাৰ কথা হ'ল যদি সৰসাপুৰীৰ বাহিৰেও ক'ৰবাত চৰকাৰৰ বিকল্প ভূমি আছে যে ভূমিহীন বা গৰাখহনীয়া আক্ৰান্ত লোকসকলক সংস্থাপন দিব পৰা যায় বহুত ভাল কথা, চৰকাৰৰ ৰিহেবিলেশ্যন পলিচি মতে সেইখিনি কৰক, কিন্তু বিকল্প ইমান মাটি পোৱা নাযাবৰ কাৰণে আমি ভাবিছিলো যে সৰসাপুৰী মাটিখিনি ৰেগুলেশ্যনত আনি হলেও ভূমিহীন লোকসকলক আনিছিলো, গতিকে অধ্যক্ষ মহোদয় এই বিষয়টোত এটা দুখ লাগিছে স্বাধীনতাৰ পিছত প্ৰথমবাৰলৈ সৰসাপুৰীৰ মানুহৰ এই বিল বা তেওঁলোকৰ ভূমিৰ অধিকাৰৰ বা এলটমেণ্টৰ প্ৰথম বিল শাসকীয় বা বিৰোধীৰ পৰা আজি আহিছিল, এইটো আমি উদ্ধ কৰিব লগা হয়তো হ'ব, কিন্তু তাৰ আগতে এই মই যিখিনি প্ৰেক্টিকেল প্ৰব্লেম ক'লো মন্ত্ৰী মহোদয়ে সেই কথাখিনি কিমান জানে নাজানো, যাতে এই সমস্যাটো যদি মাননীয় অধ্যক্ষ মহোদয় মাজুলীটো এটা পাৰ্মানেণ্ট চৰলৈ কনভাৰ্ট হৈছে একচেপ্ট বাদুলি মাজুলী আমি বাকী সৰসাপুৰীত মাটিটো দিয়া, এইকাৰণেই এটা গভৰ্মেণ্টে কৈছে যে ইক'লজিকেল ব্ৰেঞ্চৰ কথা এটা ইয়াতে আহি আছে, এইটো এটা ভয়াৱহ ৰূপে ক্লাইমেট চেঞ্জ হৈছে বা এইখিনি সৰসাপুৰী মাটিত যদি আমি গ্ৰীণ কৰি নাৰাখোঁ ইয়াতো ছেটেল কৰি দিওঁ তেতিয়াহ'লে আমাৰ অসমৰ কাৰণে হয়তো বেলেগ এটা পৰিৱেশ সৃষ্টি হ'ব পাৰে ভৱিষ্যতৰ কাৰণে, আমি এইটো সদ্যহতে শব্দটো মই কৈ আছোঁ এতিয়া এই মিছন বসুন্ধৰা টুত একচেপ্ট মাজুলী মাজুলীৰ বাদে বেলেগ কোনো সৰসাপুৰীত এপ্লাই কৰিবলৈ দিয়া নাই, কিন্তু তেওঁলোকে ৰিয়েল যদি তেওঁ ভূমিলৈ লেণ্ডলেছ হয় তেতিয়াহ'লে অনলাইন এপ্লাই কৰিব পাৰে ডকুমেণ্টছ দি তেওঁলোকে য'ত আমি সৰসাপুৰীৰ কথাটো আমি পৰৱৰ্তী সময়ত আমি হয়তো গভৰ্ণমেণ্টে চিন্তা কৰিবলগীয়া হ'ব, সেইকাৰণে আমাৰ এই মিছন বসুন্ধৰা টুৰ চৰ এলেকাত
সেই মানুহখিনি সেই ঠাইত মাটিৰ পট্টা দিয়া নহয়। এতিয়া মন্ত্ৰীৰ কথাটো আৰু তেতিয়া মুখ্যমন্ত্ৰীৰ কথাটো অকমান হুকিয়া, তেওঁলোকে কৈছে চৰতে পট্টা দিয়া নহয়, কিন্তু কেবিনেট মেমৰেণ্ডামত তেওঁলোকে কথাটো কেবিনেট ডিচিশ্যনত তেওঁলোকে বেলেগকে লিখিছে। মই যদি ভুল হোৱা নাই যদি মন্ত্ৰী ক্লিয়াৰ কৰে। দুই নম্বৰ কথা হৈছে যে চৰ আপোনালোকে কোনবিলাকক ধৰি লৈছে, ৰেভিনিউ ডিপাৰ্টমেণ্টৰ মতে চৰ কোনবিলাক, ৰেভিনিউ ডিপাৰ্টমেণ্টে এতিয়ালৈকে আমাক হেৰি কৰা নাই। এতিয়া ৰেভিনিউ ডিপাৰ্টমেণ্টে যদি চৰ 2003 চনত চৰ এৰিয়া ডেভেলপমেণ্ট চাৰ্ভেৰ ওপৰত ভিত্তি কৰি সেইবিলাক চৰক চৰ আচলতে কোনবিলাকক লোৱা হৈছে লিষ্টটো তেওঁলোকে হেৰি কৰক। এতিয়া 2003 চনত চৰৰ ওপৰত লাষ্ট চাৰ্ভে হৈছিল, এতিয়া এতিয়া তাতে 100 বছৰ আগত আগৰ চৰকো চৰ হিচাপে ধৰা হৈছে আৰু 20 বছৰত হোৱা চৰকো চৰ হিচাপে ধৰা হৈছে। সময় নাই, তোৰ কথাটো মিনিষ্টাৰে ক্লিয়াৰ কৰি দিলে মই ভাবো মই আৰম্ভণিতে কৈছো অধ্যক্ষমন্ত্ৰী, চৰ টেম্পৰি চৰ আৰু পাৰ্মানেণ্ট চৰ এই দুটা কোৱালিটি আছে, আৰু টেম্পৰি চৰক কোনো ধৰণৰ ছেটেলমেণ্ট বা কোনো ধৰণৰ ইয়াতে নহ'ব, কিন্তু পাৰ্মানেণ্ট চৰ এতিয়া একচেপ্ট মাজুলী, মাজুলীটো পাৰ্মানেণ্ট চৰলৈ কণ্ট্ৰাক্ট আছে, মাজুলী চৰ আৰু কিন্তু সেইখিনিক মিছন বসুন্ধৰাৰ পৰা বাদ কৰি ৰখা হৈছে। গতিকে এইখিনি আমি পৰৱৰ্তী সময়ত আমি কথা পাতি আলোচনা কৰিব লাগিব। ধন্যবাদ। ঠিক আছে, তো উইডল কৰিলে মই ভাবো হাউচৰ কনচেন আছে, মই মানে কি যাতে বসুন্ধৰা ঠিক হলে তেখেতে কথা দিলে আৰু কথা পাতি ফালে বাকীৰ কাৰণ। ঠিক আছে, তো এইটো উইডল কৰিলে সদন 2023 ৰ ৰাতিপুৱা 9:30 বজালৈ স্থগিত ৰখা হ'ল।